नमस्कार प्रिय दर्शक दिया मौसिल खाउसले आपनलोक सकलके स्वागतम जनाइसु मय मौसुमी भुया मय बर्तमान आपनलोकर उसर मंगलय सिगदार मार्केट सेकेन्ड फ्लोर पर दिया मौसिल खाउसर तरफर पर आपनलोकर उसर लाइव आही आसु आरो आपनलोकर ए लाइफर जरियते खनिया लाइफर जरियते बुआ मेखला सदर आपनलोक दैनदिन देखार दरे देखाम आरो আজি লগতে মিক্স পাট কালেকশন আছে ধুনিয়া ধুনিয়া গটিকে আপোনালোকে সকলে জয়েন হৈ যাব ফুনকালে ফুনকালে আৰু আজি লাইভ শ্বটো মোক সহযোগ কৰিব এক ঘণ্টা সময় কোনে কোনে চাই আছে কমেন্ট কৰিব তেতিয়া ভাল লাগিব ৰুলি সৈকিয়া কমেন্ট দিছে গুড ইভিনিং ৰুলি আৰু কোনে কোনে চাই আছে জিনামণি সৈকিয়া গুড ইভিনিং অনুমণি কলিতা বাইদেউ হাই সীমা ডেকা হাই সীমা ডেকা মনিখা কোৰ গুড ইভিনিং ভাব ভালনে চাই আহিছো হয় মোৰ ভালে মুন ফুকন হাই ৰিমি দাস গুড ইভিনিং সামিম আহমেদ গুড ইভিনিং সংগীতা ৰয় গুড ইভিনিং জিতু দাস হিমাদ্ৰি সুমি আৰু কোনে কোনে আছে টুটুমণি হাই গুড ইভিনিং আৰু লবিতা দেউৰী ডেকা হাই জিন্তি সোণোৱাল মিনাক্ষী থেংক ইউ মিনাক্ষী বৰুৱা চাতিয়া ধন্যবাদ ববিতা ৰয় ধন্যবাদ আৰু কোনে আছে ৰয় দীপিকা ভাল লাগে আপোনাৰ কালেকশ্যন ধন্যবাদ নীলাক্ষী হাজৰিকা দিছে হাই গুড গুড ইভিনিং পলি ডেকা গুড ইভিনিং সাবিনা আহমেদ হাই বা পাটৰ কাপোৰ দেখাব লাগিব ন হয় আৰু কোনে বন্দিতা নিশা চন্দ্ৰ চন্দ্ৰ সুমিত্ৰা আৰু নিৰ্মালী ধন্যবাদ বুলবুলি বৰা সকলোৱে কমেণ্ট কৰিছে ভাল লাগে যথেষ্টখিনি কমেণ্টছ বা আপোনালোকৰ আপোনালোকে বিৰাট ধুনীয়াকৈ কমেণ্টছবিলাক দিয়ে লাইভটো অহাৰ লগে লগে অশেষ ধন্যবাদ আৰু আজি আপোনালোকৰ ওচৰত মই দেখাম মিক্স পাট নতুন নতুন ডিজাইনৰ প্ৰথমতে আজি মিক্স পাট কাপোৰ দি আৰম্ভ কৰোঁ সকলোৱে মিক্স পাট কাপোৰ চাবলৈ বিচাৰি আছে আৰু সেইকাৰণে মিক্স পাট দেখাম তাৰপিছত ডাইট নুনি নুনি কটন এচি কটন এইবিলাকতো দেখুৱাই সদায় দেখায় গতিকে আজিৰ লাইভটো আপোনালোকে সকলোৱে সহযোগ কৰিব আৰু আপোনালোকে যিসকলে মোৰ লাইভ শ্ব'টো চাই বিৰাট ধন্যবাদ জনাইছোঁ আপোনালোকক আৰু আপোনালোকে শ্বেয়াৰো কৰি দিয়ে বহুত আপোনালোকে শ্বেয়াৰ কৰাৰ কাৰণে বিশেষকৈ খুব খুব ফলোৱাৰ্ছো আহিছে আৰু খুব সোনকালে আমাৰ 100K হৈ যাব গতিকে এতিয়া আপোনালোকে ভাল লাগে আপোনালোকে এনেদৰে সহযোগ কৰাৰ বাবে সদায় আপোনালোকে শ্বেয়াৰ কৰি দিয়াৰ দৰে আজিও শ্বেয়াৰ কৰি দিব সকলোৱে কম মূল্যত ধুনীয়া বোৱা মেখেলা চাদৰ বিশেষকৈ আমাৰ শিপিনীসকলে বোৱা মেখেলা চাদৰ আপোনালোকে আপোনালোকৰ জৰিয়তে আচলতে সকলোৱে ল'ব পৰা হৈছে আপোনালোকে যিসকলে মোৰ পেজত আছে সকলোৱে মোৰ লাইভ শ্ব'টো শ্বেয়াৰ কৰি দিয়াৰ কাৰণে আপোনালোকৰ কাৰণেহে বিশেষকৈ এইখিনি সম্ভৱ হৈছে নহ'লে মোৰ চিনাকি ইমান নাই গতিকে আপোনালোকৰ কাৰণে হাজাৰ হাজাৰ মা মহিলাই কাপোৰ মোৰ পৰা মোৰ ফেচবুক লাইভ চাই পেলাই আপোনালোকৰ জৰিয়তে কাপোৰখিনি ল'ব পাৰিছে আৰু তেখেতসকলে আৰু বহুতে আগবাঢ়ি আহিছে নতুনকৈ ব্যৱসায় আৰম্ভ কৰিছে আৰু ব্যৱসায় আৰম্ভ কৰি তেখেতসকলে অলপ লাভান্বিত হৈছে আৰু কিবা এটা সৰু সুৰা উপাৰ্জনৰ পথ পাইছে তেনেদৰে মই পাইছোঁ মোৰ জৰিয়তে মানে কি আপোনালোকৰ জৰিয়তে মই আচলতে উপাৰ্জনৰ পথ এটা লাভ কৰিছোঁ আৰু মোৰ লগতে আৰু বহুত কেইগৰাকী মহিলা আগবাঢ়িছে গতিকে অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকক এতিয়া বহুত কথা কৈছে এতিয়া মই আৰম্ভ কৰোঁ আজিৰ মিক্স পাট কালেকশ্যন আৰু সকলোৱে গুড ইভিনিং জনাইছে সকলোৱে গুড ইভিনিং জনালোঁ মোৰ ফালৰ পৰা আৰু এতিয়া চাওঁ এইযোৰ যথেষ্ট ধুনীয়া মেহেন্দি কালাৰৰ য়েল্ল' মেহেন্দি অলপ এয়া চাওকচোন মিক্স পাট পিয়ৰ পাটৰ দৰে হয় মিক্স পাট আচলতে মই আপোনালোকৰ ওচৰত যিখিনি কাপোৰ দেখাম সেইখিনি চেল কৰিব বুলি নহয় আচলতে বিক্ৰীটো হ'বই চালে আপোনালোকে পচন্দ কৰিলে ল'ব কিন্তু মই আজি যিখিনি দেখাম আপোনালোকে যিবিলাক ধৰক মনত ভাবি থাকে যে কোনযোৰ কাপোৰ পিন্ধিলে কেনেকুৱা টাইপৰ এতিয়া এনেকুৱা পিন্ধিলে ভাল লাগিব গৰমৰ দিন আহি আছে গতিকে আপোনালোকৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে আজি কাপোৰবিলাক দেখাব লৈছোঁ দৈনন্দিন দেখুৱাৰ দৰে আচলতে আপোনালোকৰ মনত যিখিনি ভাৱ হয় সেইখিনিকে মই আচলতে অলপ হ'লেও সমাধান কৰিবৰ কাৰণে এনেদৰে কোনটো মেটেৰিয়েল পিন্ধিলে কেনেকুৱা লাগিব কোনটো গৰম উঠিব কি হ'ব এনেকুৱাৰ কাৰণে দেখাই দিয়া হৈছে গতিকে চাওক চাওক এয়া চাওক বিৰাট ধুনীয়া একেটা ছাইড প্ৰতি বিৰাট ধুনীয়া কালাৰ একেবাৰে গাত লগোৱাৰ লগে লগে উজ্জ্বল লাগিব পিন্ধিলে আৰু এইযোৰ মিক্স পাট হয় পিয়ৰ পাটৰ দৰে দেখাত কিন্তু অলপ পলিষ্টাৰ মিক্স কৰি পোৱা হয় আচলতে মেটেৰিয়েলটো মই জনাই দিছোঁ আপোনালোকক পলি পাট নহয় এইটো মিক্স পাট পাটৰ লগত অলপ পলিষ্টাৰ মিক্স থাকে কাৰণে মিক্স পাট বুলি আমি কোৱা হয় আচলতে সকলোৱে জানে এয়া চাওক যথেষ্ট ধুনীয়া পাটৰ সূতা যথেষ্ট মিহি থাকে আৰু এয়া চাওক পলিষ্টাৰ মিক্স আছে অলপ মোটা সূতা দি গতিকে এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা আৰু যদি আপোনালোকে পচন্দ কৰিছে স্ক্ৰীনশ্বটটো ল'ব এতিয়া মই দেখাওঁতে আপোনালোকে খুব সোনকালে কালাৰটো পচন্দ হোৱাৰ লগে লগে স্ক্ৰীনশ্বটটো লৈ 8822847468 এই নাম্বাৰটোত আপোনালোকে পটাপট আপোনালোকে স্ক্ৰীনশ্বটটো পঠাব আৰু আপোনালোকৰ ঘৰৰ সম্পূৰ্ণ ঠিকনা দিব যদি আপোনালোকে ল'ব বিচাৰে আৰু লগত ফোন নাম্বাৰটো দিব যিটো নাম্বাৰ নেকি বহুতৰ হোৱাটছআপ নাম্বাৰটো দিয়ে হোৱাটছআপ নাম্বাৰটোত কি হয় যেতিয়া পাৰ্চেলটো আপোনালোকৰ এড্ৰেছত পাব তেতিয়া হোৱাটছআপ নাম্বাৰটোত কল কৰিলে বহুতৰ তাত কল নাযায়
গতিকে আপোনালোকে যিটো ফোন নাম্বাৰত কল কৰিলে পায় সেই নাম্বাৰটোহে দিব, নহ'লে আকৌ যিটো ডিষ্ট্ৰিক্টৰ পৰা ডি টি ডি চিত পায় তাৰ পৰা আমাৰ লগত ওলোটাকৈ আকৌ কল আহে যে মেছেজ ফোন যোৱা নাই তেনেকৈ বুলি, সেইকাৰণে আপোনালোকৰ ঘৰৰ সম্পূৰ্ণ ঠিকনা দিব আৰু লগত ফোন নাম্বাৰটো সদায় চলাই থকা ফোন নাম্বাৰটো দিব। চাওকচোন যথেষ্ট ধুনীয়া আৰু অনলাইন দিবলৈ অসুবিধা হ'লে কেছ পে'মেণ্ট কৰি আপোনালোকে ল'ব পাৰিব আমাৰ শাখাবিলাকত। গতিকে গম পায় বৰ্তমান 55টা শাখা অসমৰ প্ৰত্যেকখন জিলাতে আছে, 55টা শাখা হৈছে, এখন জিলাত 3টা 4টাকৈ তেনেদৰে আছে, ল'ব পাৰিব চাওক, অলপ তাৰ লগত যোগাযোগ কৰি ল'ব পাৰিব। ইয়াৰ মূল্য 2600, 2600 টকাত, মাত্ৰ 2600 টকাত ল'ব পাৰিব। যথেষ্ট ধুনীয়া বুটা থকা এযোৰ চাওক মিক্স পাট, গতিকে পিয়ৰ পাটৰ দৰে দেখাত হ'ব, পিন্ধিলেও বিৰাট ভাল পাব, গৰমতো পিন্ধিব পাৰিব। কাপোৰযোৰ মূল্য মাত্ৰ 2600 টকা, 2600 টকা, যথেষ্ট ধুনীয়া চাওক, আহল বহল হ'ব, স্ক্ৰীনশ্বট ল'ব। কালাৰ কিন্তু একেবাৰে আনকমন, কালাৰ আনকমন, বহুত ধুনীয়া হয় কালাৰটো, মেহেন্দি হালধীয়া, মানে মেহেন্দি কালাৰ দৰে দেখি অলপ হালধীয়াৰ দৰেও দেখি। এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো যথেষ্ট ধুনীয়া, ব্লাউজ পিচটো এনেদৰে গোটেই গাত বুটা থাকিব, ছাইড পটি আছে, এনেদৰে গোটেই গাত বুটা থাকিব। তাৰপিছত এইখন হ'ব মেখেলা, চাওক যথেষ্ট ধুনীয়া, এখন মেখেলা হ'ব বিৰাট ধুনীয়া। গতিকে আপোনালোকে এযোৰ স্ক্ৰীনশ্বট লৈ লওক, সোনকালে সোনকালে অৰ্ডাৰ কৰক। আৰু এতিয়া আৰু এযোৰ দেখাম, বিৰাট ধুনীয়া এযোৰ, এযোৰ অলপ কালাৰটো একেই হয়, একে একে কালাৰকেইটা দেখাই লওঁ। এযোৰ ইয়াতে এযোৰ আপোনালোকে আচল কণ্ট্ৰাষ্ট চাওকচোন, আগৰ কাপোৰযোৰৰ সৈতে ছেইম কালাৰ, কিন্তু এইটো পিংক কালাৰ, অলপ আচল কণ্ট্ৰাষ্ট খুব বেছি চলিছে। পিয়ৰ পাটৰ যেনেকৈ আচল কণ্ট্ৰাষ্ট আছে, তেনেদৰে মিক্স পাটতো আচল কণ্ট্ৰাষ্ট বহুত বেছি চলিছে। আৰু ইয়াৰে ব্লাউজটো কণ্ট্ৰাষ্ট, ফেনটো দি দিয়া, ফেনটো অফ কৰি থৈ দিয়াটো, ৰ'ব। গুৱাহাটী ক'ত আছে আপোনাৰ দোকান ন? গুৱাহাটীত আছে, গুৱাহাটীত দোকান বুলি ক'বলৈ শাখা আছে আমাৰ, এজন চিলভাৰ আৰু গ'ল্ডেন গুণাৰ কাম কৰা, যথেষ্ট ধুনীয়া এযোৰ, এযোৰ এযোৰ মিক্স পাট হয়, বহুত ধুনীয়া হয় কালাৰটো। আৰু এ চাওক আচলটো পিংক কালাৰ, যথেষ্ট ধুনীয়া, আচলটো পিংক কালাৰ হ'ব, গতিকে এযোৰ পিন্ধিব পাৰে আপোনালোকে যদি লম বুলি ভাবিছে, বিৰাট ধুনীয়া হয় চাওক, আচলটো এনেদৰে পিংক কালাৰ থাকিব। গতিকে স্ক্ৰীনশ্বট ল'ব, খুব সোনকালে সোনকালে বুকিং কৰিব আপোনালোকে, কাপোৰ যাবিব অসুবিধা হৈছে। এ চাওক যথেষ্ট ধুনীয়া, আৰু এইখন হ'ব মেখেলা, চিলভাৰ বুটা থকা, গ'ল্ডেন বুটা থকা এখন মেখেলা। গুড ইভিনিং জনাইছে সকলোৱে, গুড ইভিনিং জনালোঁ, কাপোৰো দেখাই থাকিম, তাৰ মাজে মাজে আপোনালোকৰ কমেণ্টছবিলাকো চাম। আৰু এয়া চাওক, এয়া ব্লাউজ পিচ, ব্লাউজ পিচটো কণ্ট্ৰাষ্ট, ব্লাউজ পিচটো পিংক কালাৰ, এনেদৰে বুটা থকা থাকিব। এইযোৰ হ'ব 2800 টকা, গোটেই গাত বুটা আছে, যথেষ্ট ধুনীয়া ব্লাউজ পিচটো। আৰু এইযোৰ আপোনালোকে 2800 টকাত ল'ব পাৰিব, স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব, যথেষ্ট ধুনীয়া হয় ব্লাউজ পিচৰ কালাৰ। এখন মেখেলা, তাৰপিছত এইখন হ'ব চাদৰ, চাওক এনেদৰে হ'ব কণ্ট্ৰাষ্ট ছেটটো। ভাল লাগিছে জনাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। মমী দাস ধুনীয়া লাগিছে জনাইছে, ধন্যবাদ। টুটুমণি দাসে ধুনীয়া লাগিছে জনাইছে, ধন্যবাদ। অনুমণি কলিতা বাইদেউ দিছে নাইচ, ধন্যবাদ। এয়া চাওক 1K হৈ গৈছে, আপোনালোকে সকলোৱে শ্বেয়াৰ কৰি দিয়াৰ বাবে অশেষ ধন্যবাদ। বিশ্বনাথত আছে, হয় বিশ্বনাথত অঞ্জলি ৰাভা বাইদেউৰ লগত আমাৰ কালেকশ্যন পাব। জান্তি গগৈ ধুনীয়া লাগিছে, ধন্যবাদ। এযোৰ দেখালোঁ, এযোৰ এযোৰ যথেষ্ট ধুনীয়া, ডাঙৰ ডাঙৰ বুটা আৰু সৰু বুটাৰ কাম কৰা, বিৰাট ধুনীয়া হয় কালাৰ, কিন্তু বহুত ধুনীয়া চাওক, দেখটো চোৱা, যথেষ্ট ধুনীয়া। এয়া ছাইড পটি আছে, শ্বেয়াৰ কৰিছে ন স্মৃতি ৰাণী, কোচ ৰাজবংশী, ধন্যবাদ। আৰু এয়া চাওক বিৰাট ধুনীয়া, ডাঙৰ বুটা আৰু সৰু বুটাৰ কাম কৰা, ব্লাউজ পিচ হেভি, চাওকচোন বিৰাট ধুনীয়া, এয়া কালাৰ কিন্তু বহুত ধুনীয়া। এয়া 2800 টকাত ল'ব পাৰিব, যথেষ্ট ধুনীয়া কালাৰ, একেবাৰে আনকমন হয় কালাৰটো, বহুত ধুনীয়া, মাত্ৰ 2800 টকাত ল'ব পাৰিব, ভাল লাগিব। যেতিয়া আপোনালোকে এনেকুৱা ডাঙৰ ডাঙৰ বুটা আৰু সৰু বুটাৰ কাপোৰযোৰ পিন্ধিব, যথেষ্ট ভাল লাগিব। আৰু ইয়াৰ লগত আছে এখন মেখেলা, চাওক আহল বহল এখন মেখেলা, পিয়ৰ পাটৰ দৰে দেখাত, কিন্তু মিক্স পাট হয়, আজিকালি খুব বেছি চলিছে এইটো, এতিয়া মিক্স পাটটো বেছিকৈ চলি আছে এইকেইদিন, আৰু বিয়াৰ বতৰ আহি আছে যিহেতু, বহাগৰ মাহ আহি আছে, গতিকে বিয়াবিলাকত আজিকালি মিক্স পাট কালেকশ্যনে বেছিকৈ দেখা যায়। নাজমা হওক ধন্যবাদ, অলকা ভূঞা হয় শুৱালকুছিত যাব, হোৱাটছএপত মেছেজ কৰিছে ন,
কেতিয়াবা দেরি হয় রিপ্লাইটো দিওঁতে, বেয়া নাপাব, বহুত ধুনীয়া লাগিছে, ধন্যবাদ। শিখামণি, বন্দনা, রুমি হাজরিকা, জুনমণি হাই, সুদীপা রয়, ধন্যবাদ। এইটো সব, এইটো ব্লাউজ পিসটো বহুত ধুনীয়া হয়, গোটেই গাত বুটা থাকিব, ব্লাউজ পিসটো গোটেই গা সৰু সৰু গুণাৰ কাম কৰা, আৰু এনেকৈ ছাইড পতি থাকিব। এইখন মেখেলা আৰু এইখন চাদৰ, কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2800 টকা, যথেষ্ট ধুনীয়া, একেবাৰে পিয়ৰ পাট কাপোৰ যেন লাগিব, পিন্ধিলে বহুত ধুনীয়াও হয় আৰু ছফ্ট কোৱালিটি। পিয়ৰ পাটযোৰ যেনেকৈ যেনেকুৱা তেনেকুৱাই লাগিব, কিন্তু ইয়াত অলপ পিয়ৰ পাটতকৈ গৰমটো অলপ কম হয়। আৰু এইযোৰ আজি অফাৰত আছে 2500 টকা, চাওঁ, মুগা আৰু গুলপীয়া, গুলপীয়া মেখেলা, মুগা ৰঙৰ চাদৰ, লাইট মুগা কালাৰ, এনেদৰে হ'ব, ছাইড পতি নাথাকে, চাদৰখনত এনেদৰে ডিজাইন থাকিব, চাওঁ, আৰু ইয়াৰ লগত ছাইড পতি নাথাকে, কাষৰ লগে ডিজাইন কৰা থাকিব। অৰ্ডাৰ দিলে এযোৰকৈ বনোৱা নহয়, কাপোৰ আচলতে ব্যস্ত থকা হয় কাৰণে এযোৰ এযোৰকৈ বোৱা নহয়, একেলগে আমাৰ ডিজাইনটো 100 যোৰ তেনেকৈ 50 যোৰ তেনেকৈ লগোৱা হয়, এটা এটা যোৰাত দি পেলাই অলপ অসুবিধাটো। পদ্মিনী চেতিয়া, আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া, ধন্যবাদ। পূৰৱী, ধন্যবাদ, চাওক, যথেষ্ট ধুনীয়া মুগা কালাৰ, পিয়ৰ পাটত এনেদৰে 6500, আৰু এইটো আপোনালোকে ল'ব পাৰিব অলপ মিক্সত। স্মৃতি ৰাণী, ধন্যবাদ, এই চাওক, সকলোৱে ভাল লাগিছে বুলি কৈছে, অশেষ ধন্যবাদ। আৰু এয়া চাওক, এইখন মেখেলা ধুনীয়া, গোটেই গাত গুণাৰ কাম কৰা আছে, গোল্ডেন গুণাৰ কাম কৰা আছে, ওপৰলৈকে বুটা আছে, আৰু ব্লাউজ পিচ আছে, ব্লাউজ পিচটো গুলপীয়া হ'ব, আৰু মেখেলাখন গুলপীয়া, চাদৰখন মুগা কালাৰ, আৰু এইটো কণ্ট্ৰাষ্ট যেন মিক্স পাট হয়, কিন্তু পিন্ধিলে বহুত ধুনীয়া লাগিব, মিক্স পাট যেন নালাগে। আৰু এইটো ব্লাউজ পিচ, ইয়াৰ এনেকৈ ডিজাইন থাকিব, চাদৰখনৰ পটিৰ দৰে থাকিব, এচাওক এই ব্লাউজ পিচটো, এখন চাদৰখন, গতিকে বিৰাট এটা ধুনীয়া কণ্ট্ৰাষ্ট যোৰা আপোনালোকে লাভ কৰিব এযোৰ 2500 টকাত। আপোনাৰ ঘৰ ক'ত ন? খুচি দে, মোৰ ঘৰ মঙলদৈ, বৰ্তমান মঙলদৈত আছোঁ মই, মঙলদৈৰ পৰা আপোনালোকৰ ওচৰত লাইভ আহি থাকোঁ। বহুত ধুনীয়া লাগিছে, জনাইছে, ধন্যবাদ। নমিতা কলি কাকতি, মৌচুমী বৰা, ধন্যবাদ। এইটো যে দেখালোঁ, স্ক্ৰীণশ্বট ল'ব আপোনালোকে, যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট ল'ব। ছেম কালাৰ হয়, এইটো কণ্ট্ৰাষ্ট যোৰা, কিন্তু বুটা বেলেগ, বুটাটো বেলেগ, এই বুটাটোতো আৰু ধুনীয়া বুটা, কলচী বুটা, বহুত ধুনীয়া হয় বুটাটো, চাওকচোন, একেবাৰে পিয়ৰ পাটৰ যেন লাগিব আপোনালোকে পিন্ধিলে, আনকমন বুটা, কলচী বুটা, চাওকচোন, বিৰাট ধুনীয়া, এইচব কলচী বুটা, যথেষ্ট ধুনীয়া বুটাটো, বহুত ধুনীয়া, কাষৰ লৈকে বুটা থাকিব, ছাইড পতি নাথাকে, এইটো ডিজাইনে এনেদৰে বনোৱা হয়, আচলতে কাষত ছাইড পতি নাথাকে, চাওক, বহুত ধুনীয়া এইখন চাদৰখন, বিৰাট ভাল লাগিব, কেঁচা মুগাৰ কালাৰ হয়, কিন্তু মিক্স পাট, আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 2500 টকাত। আৰু ইয়াৰ মেখেলাখন দেখাম আপোনালোকক, বিৰাট ধুনীয়া মেখেলাখনতো, ছেম বুটা কিন্তু গোল্ডেন বুটা দিয়া আছে, গুণাৰ কাম কৰা হৈছে, এইখন মেখেলা চাওক, বহুত ধুনীয়া, আৰু ব্লাউজ পিচ আছে, এইযোৰ কাপোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2500 টকাত, চাওক, যথেষ্ট ধুনীয়া, এই কণ্ট্ৰাষ্ট যোৰাটো পিন্ধিলে বহুত বেছি ভাল লাগিব, চাওক, এনেদৰে লাগিব কালাৰ কণ্ট্ৰাষ্টটো, মিলে ধুনীয়াকৈ মিলে, আৰু এইটো আপোনালোকে 2500 টকাত ল'ব পাৰিব, স্ক্ৰীণশ্বট ল'ব, আমাৰ যিকোনো শাখাত এইটো 2500 টকাতে ল'ব পাৰিব, আৰু তাৰোপৰি আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা অনলাইন পে'মেণ্ট কৰিও ল'ব পাৰিব, স্ক্ৰীণশ্বট দিব, পে'মেণ্ট কৰিলে স্ক্ৰীণশ্বট ল'ব, একাউণ্ট নাম্বাৰটো দি দিয়া হ'ব, গুগল পে', ফোনপে' মানে হ'ব, আপোনালোকে কৰিব পাৰে একাউণ্ট পে', গতিকে এইযোৰ স্ক্ৰীণশ্বট লৈ আপোনালোকে হোৱাটছএপত কণ্টেক্ট কৰিব, কল কৰিব যদি আপোনালোকে মেছেজৰ ৰিপ্লাই নাপায়। আৰু এটা ধুনীয়া কালাৰ দেখাইছোঁ, পিচ কালাৰ, ইয়াৰে প্ৰাইচটো দেখিছোঁ 3000 টকা, বিৰাট ধুনীয়া পিচ কালাৰ, ছাইড পটি এয়া আছে, চাওক, ছাইড পটিবিলাক এয়া, ছাইড পটি যথেষ্ট ধুনীয়া, এই কালাৰটো খুব বেছি চলে, আৰু এয়া চাওক, গোটেই কাপোৰযোৰত এনেকৈ ধুনীয়াকৈ মানে বেছি কাঢ়া ৰং নহয়, পাতল ৰং, বহুত ধুনীয়া, এনেদৰে গোল্ডেন মিনা কৰা আছে, বিৰাট ধুনীয়া, একেবাৰে নকলে গম নাপায়, আপুনি পিন্ধাযোৰ ভাল লাগিছে ন, অৰুণিমা ডেকা, ধন্যবাদ। মই পিন্ধাযোৰ পিয়ৰ ডাইট নুনি হয়, আৰু এইযোৰ সেনেকুৱা 2500ত দিয়া হয় ডাইট নুনিবিলাক, আৰু চাওক ছাইড পটি আছে, এখন চাদৰখন বিৰাট ধুনীয়া, এইযোৰ ব্লাউজ পিচ আছে, মেখেলা আছে, এখন মেখেলা হ'ব, মেখেলাখন এয়া চাওক, আহল বহল হ'ব মেখেলাখন, এখন মেখেলা, বিৰাট ধুনীয়া কালাৰ, বহুতে বিচাৰে এই কালাৰটো। তাৰপিছত ইয়াৰ লগত আছে এটা ব্লাউজ পিচ, ব্লাউজ পিচটোতো বহুত ধুনীয়া, ব্লু কালাৰ, গোটেই গাত এনেদৰে গুণাৰ কাম কৰা, এইটো হেভি কাম কৰা ব্লাউজ পিচ হ'ব, মাত্ৰ 3000 টকাত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা লাভ কৰিব। ৰাণী গগৈয়ে শ্বেয়াৰ কৰিছে, অশেষ ধন্যবাদ। মিতালী
বহুত ধুনীয়া ধন্যবাদ দিস্মিতা ৰগৈ ধন্যবাদ এ চাওক বহুত ধুনীয়া লাগিব এইযোৰ ব্লু কালাৰ ব্লাউজ পিচ এ চাওক এইযোৰ আপোনালোকে লাভ কৰিব মানে লাইট কালাৰ কাপোৰযোৰ আৰু ডাৰ্ক কালাৰ ব্লাউজ পিচটো বিৰাট ধুনীয়া কণ্ট্ৰাষ্ট যোৰা এই ব্লাউজ কণ্ট্ৰাষ্ট এইটো আপোনালোকে 3000 টকাত ল'ব পাৰিব স্কাই ব্লু পাটৰ ছেট আছে নেকি হয় আছে আপোনাক স্কাই ব্লু হেভিত লাগিছিল নে চিম্পুলৰ লাগিছিল জনাই দিব মই দুযোৰমান দেখাই দিম বাৰু এযোৰ দেখালো আৰু আজি 73 আছে আজি আপোনালোকে মেইন ছেট ল'ব পাৰিব মাত্ৰ 5000 টকাত চাওকচোন বহুত ধুনীয়া এইটো ছেট এটাই আছে আপোনালোকে এযোৰ এগৰাকীয়ে ল'ব পাৰিব মাত্ৰ 5000 দুই পিচ আছে চৰি দুই পিচ আছে দুগৰাকীয়ে ল'ব পাৰিব মাত্ৰ 5000 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া চাওক অলপ মিক্স আছে একেবাৰে পিয়ৰ নহয় আমি জনাই দিছোঁ কাৰণ আপোনালোকে আমাক বিশ্বাস কৰিয়ে লয় লাইভটো দেখিয়ে ভিডিঅ'টো চাইয়ে আপোনালোকে লয় গতিকে আপোনালোকে কৈ দিয়া হৈছে যে অলপ মিক্স আছে কিন্তু একেবাৰে গম নাপায় এনেকুৱা এটা ছেট মিনা কৰা আপোনালোকে 12000ৰ ওপৰত দিব লাগিব যদি পিয়ৰ পাটত লয় সেইকাৰণে অলপ মিক্স কৰি দামটো অলপ কমত দিব পৰা কৰাইছোঁ কাৰণ সকলোৱে ধৰক 12000 12500 তেনেকৈ দি পেলাই ল'ব নোৱাৰে আচলতে বিয়া বাৰুত গতিকে সকলো কইনাই পিন্ধিব পৰাকৈ অলপ কম প্ৰাইজত দাম ৰাখি দিয়া হৈছে এযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 5000 টকাত চাওক যথেষ্ট ধুনীয়া একেবাৰে ছফ্ট হয় কোৱালিটিটো পিন্ধি ভাল পাব কিন্তু পিন্ধিলে যে গম নাপায় আপোনালোকে ললেই গম পাব আপোনালোকে চাওক যথেষ্ট ধুনীয়া এযোৰ মেইন ছেট আৰু আচলটো চাওক আচলৰ ডিজাইন গোটেই গাত এনেদৰে বুটা কৰা বিৰাট ধুনীয়া মিনা কৰা চাওক কোৱালিটি বিৰাট ভাল পাব আপোনাৰ বিৰাট ছফ্ট আৰু এইযাৰ লগত কি আছে মেখেলা আছে ন মেখেলা আছে আৰু ব্লাউজ পিচ আছে যথেষ্ট ধুনীয়া চাওক এয়া বিৰাট ভাল লাগিব এনেদৰে ছাইড পটি আছে ছাইড পটি লগালেও ভাল লাগিব চাওক মেইন ছেটৰ দৰে লাগিব পিন্ধিলে কইনাই পিন্ধিলেও ভাল লাগিব আৰু ইয়াৰ লগত থাকিব এখন মেখেলা এখন হ'ব মেখেলা বিৰাট ধুনীয়া আৰু লগত থাকিব ৰিহা আছে চাওক কইনাই পিন্ধাৰ দৰে লাগিব পিন্ধিলে বহুত ধুনীয়া যদি মনত ভাবি আছে এনেকুৱা পিয়ৰ পাটৰ ল'ম বুলি মিক্স পাটতে লৈ চাওক কম খৰচত বিৰাট ধুনীয়া কাপোৰ ল'ব পাৰিব এখন মেখেলাখন মেখেলাখনতো ওপৰলৈকে বুটা আছে বুটাৰ ডিজাইন যথেষ্ট ধুনীয়া এয়া চাওক ব্লাউজ পিচটো যথেষ্ট ধুনীয়া হ'ব মেখেলাখনো ধুনীয়া ওপৰলৈকে বুটাৰ কাম কৰা যথেষ্ট ছফ্ট মেটেৰিয়েল মিক্স আছে অলপ কিন্তু একেবাৰে গম নাপাব ব্লাউজ পিচটো এনেদৰে হাতত ডিজাইন দিব পাৰিব এইটো ব্লাউজ পিচ আৰু ইয়াৰ লগত থাকিব এখন ৰিহা চাওক যিহেতু আমাৰ মেইন ছেটযোৰৰ লগত আচলতে ব্ৰাইডেল ছেট এযোৰ বগা কইনাই যিযোৰ পিন্ধে আৰু আচলতে সকলোৱে পিন্ধে ৰিহা এখনো পাব লগত এয়া চাওক ৰিহাখন ল'ব পাৰিব আহল বহল এখন ৰিহা থাকিব মিনাটো এনেদৰে বুটাটো ছেম বুটাত থাকিব যথেষ্ট ধুনীয়া এখন ৰিহা থাকিব এই ৰিহাখনৰ মূল্য 1000 কিন্তু আপোনালোকে আজি এই কাপোৰযোৰৰ লগতে পাব মাত্ৰ 5000 টকাত আপোনালোকে এই ধুনীয়া ছেটটো ল'ব পাৰে পাটৰ ছেট দেখাম বাৰু হয় চিন্ময়ী চ' বিউটিফুল ধন্যবাদ আৰু এয়া চাওক এতিয়া মই আৰু এযোৰ দেখাম আৰু ধুনীয়া এযোৰ দেখাবলৈ আছোঁ প্ৰাইচ 3000 টকাত যথেষ্ট ধুনীয়া কালাৰৰ এযোৰ কাপোৰ দেখাব লৈছোঁ চিম্পুল ডিজাইন কালাৰো চিম্পুল বিৰাট ধুনীয়া এয়া চাওকচোন মাত্ৰ 3000 টকাত যথেষ্ট ধুনীয়া এইখিনি বেছিকৈ ধুনীয়া হয় আৰু এনেদৰে মিনা কৰা আছে চাওক আপোনাৰ লগত কেনেকৈ কণ্টেক্ট কৰিম ন মোৰ লগত কণ্টেক্ট কৰিলে আপোনালোকে 8884768 এই নাম্বাৰটোত আপোনালোকে দিয়াই আছে সেই নাম্বাৰটোত আপোনালোকে মেছেজ কৰিব কল কৰিব যদি আপোনালোকে কাপোৰ ল'ব বিচাৰে এই নাম্বাৰটোত ফটো দিব যদি মেছেজৰ ৰিপ্লাই দিয়া নহয় কল কৰিব আৰু যদি কিবা কথা ব্যৱসায় ৰিলেটেড কথা পাতিব লগা থাকে তেন্তে মোৰ পাৰ্চনেল নাম্বাৰ যিটো দিয়া হয় সেইটো 8882 কণ্টেক্ট কৰি লৈ ল'ব তাতে কণ্টেক্ট কৰিব আৰু বুকিংবিলাক আচলতে আমাৰ অনলাইন বুকিংবিলাক লৈ থকা হৈ আছে আপোনালোকে অনলাইন বুকিঙো কৰিব পাৰে এতিয়া সৰু সৰু বুটা থাকিব মাজভাগত চিম্পুল সকলোৱে পিন্ধিব পাৰিব যিসকল বাইদেউবিলাকে চাই আছে তেখেতসকলেও পিন্ধিব পাৰিব সৰু সৰু বুটাৰ কাপোৰ এয়া চাওক মই পিন্ধাযোৰ ভাল লাগিছে ন ধন্যবাদ এয়া চাওক প্ৰহ্লাদ শইকীয়া ধন্যবাদ শ্বেয়াৰ কৰাৰ বাবে ৰেড কালাৰত দেখাবচোন হয় দেখাম ৰেড কালাৰত আছে ৰেড কালাৰ দেখাম ৰ'ব এযোৰ সৰু সৰু বুটাৰ কাম কৰা আছে বিৰাট ধুনীয়া মিনা কৰা এযোৰ ল'ব পাৰিব আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু ইয়াৰ লগত মেখেলা ব্লাউজ পিচ আছে মেখেলাখনটো বহুত বেছি ধুনীয়া চাওকচোন এখন মেখেলা মেখেলাখন বিৰাট ধুনীয়া
এনেদৰে বিৰাট ধুনীয়া ডিজাইন আছে, বহুত সিম্পল ডিজাইন কিন্তু বিৰাট গৰ্জিয়াছ হয় কাপোৰযোৰ, পিয়ৰ পাটৰ দৰে লাগিব পিন্ধিলে। এয়া চাওক, এখন মেখেলা হ'ব আৰু ইয়াৰ লগত থাকিব ব্লাউজ পিচ। ব্লাউজ পিচটো অলপ হাতত ডিজাইন থাকিব। মেখেলাখন কিন্তু বহুত ধুনীয়া, আনবোৰ কাপোৰতকৈ এই কাপোৰযোৰ মেখেলাখন যথেষ্ট ধুনীয়া। যদি দৰকাৰ হয় গ্ৰুপত ল'ব নেকি ৰশ্মি কলিতা, হয় বহুত ধুনীয়া লাগিছে, ধন্যবাদ প্ৰস্তুতি বৰা হাজৰিকা, আজি তোমাক ধুনীয়া লাগিছে, বা ধন্যবাদ। এয়া চাওক, এযোৰ ল'ব পাৰিব আপোনালোকে, স্ক্ৰীনশ্বট ল'ব। ৰেড কালাৰ চাব বিচাৰিছে এগৰাকী বাইদেৱে, চাওক ৰেড কালাৰ দেখাম, বিৰাট ধুনীয়া, 3200 টকা, ডাঙৰ ডাঙৰ বুটা আৰু সৰু বুটাৰ কাম কৰা ৰেড কালাৰ, চাওক যথেষ্ট ধুনীয়া, পিন্ধিলে ন কইনাৰ দৰে লাগিব আপোনালোকক, যথেষ্ট ধুনীয়া হয়। 3200 টকা, মাত্ৰ 3200 টকাত ল'ব পাৰিব, বহুত ধুনীয়া হয়। চাওক মুগা কালাৰ মিক্স পাট দেখাব লাগে, হয় মুগা কালাৰ মিক্স পাট বিচাৰিছে, আৰু এগৰাকী বাইদেৱে বিচাৰিছে পিয়ৰ পাট স্কাই ব্লু কালাৰ, আনি দিয়াচোন স্কাই ব্লু কালাৰ, পিয়ৰ পাট আৰু মুগা কালাৰ মিক্স পাট। চাওকচোন এয়া এযোৰ যথেষ্ট ধুনীয়া ৰেড কালাৰ, পাটৰ ছেট চাব বিচাৰিছে, হয় দেখাম মিক্স পাটটো দেখাই লওঁ। এযোৰ আপোনালোকে ল'ব পাৰিব 3200 টকাত, বিৰাট ডাঙৰ ডাঙৰ বুটা, যিসকলে ডাঙৰ আৰু সৰু বুটাৰ কাপোৰ পিন্ধি ভাল পায় বিৰাট পচন্দ কৰিব, আৰু কালাৰটো ক'বই নালাগে, ৰঙা ৰঙা কাপোৰযোৰ পিন্ধি কৰিবলৈ গ'লে বহুত বেছি ধুনীয়া লাগে, যিকোনো মানে মিলি যায়, যিকোনো মহিলাকে মিলি যায়, বিৰাট ধুনীয়া হয়। এয়া চাওক স্ক্ৰীনশ্বট ল'ব, বুটাটো কিন্তু যথেষ্ট ধুনীয়া, বুটা বহুত ধুনীয়া হয়, আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব। আৰু এয়া ছাইড প্ৰতি গুণাৰ কাম কৰা আৰু পিয়ৰ পাটৰ দৰে হয় দেখাত এইবিলাক, আৰু এয়া ব্লাউজ পিচ, ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম কৰা আছে, চাওক এইটো গোটেই গাত ব্লাউজ পিচটো গুণাৰ কাম কৰা আছে, ল'ব পাৰিব আপোনালোকে স্ক্ৰীনশ্বট ল'ব। পিয়ৰ পাটটো দেখাই আছো ল'ব, পিয়ৰ পাটটো খুলি দিয়া, পিয়ৰ পাটৰ দেখাই আছো আপোনালোকক, পিচ কালাৰ দেখাব, হয় এইটো ব্লাউজ পিচ দেখালোঁ, এইযোৰ আপোনালোকে ল'ব পাৰিব, স্ক্ৰীনশ্বট লৈছে চাগে। এয়া চাওক এখন মেখেলা, এখন মেখেলা, মেখেলাখনত ওপৰলৈকে বুটা আছে, এনেদৰে ওপৰলৈকে বুটা আছে মেখেলাখন, পিন্ধি বিৰাট ভাল পাব, যথেষ্ট আহল বহল, লাইট গ্ৰীণ কালাৰ মিক্স পাট দেখাবচোন, গ্ৰীণ কালাৰ ৰাখিছোঁ ওচৰত ৰ'ব দেখাম। পিয়ৰ পাট এযোৰ দেখালোঁ, মনত থাকোঁতে নহ'লে পাহৰি যোৱা হয়, এগৰাকী বাইদেৱে পিয়ৰ পাট চাব বিচাৰিছিল, এযোৰ দেখালোঁ আপোনালোকক। এতিয়া স্কাই ব্লু কালাৰ যথেষ্ট ধুনীয়া, পিয়ৰ 7600, আৰু 7600ত আপোনালোকে এইযোৰ বিৰাট ধুনীয়া পিয়ৰ পাট পাব, মাত্ৰ 7600 টকা। আমি আচলতে পিয়ৰ পাট কালেকশ্যনতো আপোনালোকক খুব বোৱা কাপোৰৰ দৰে সুলভ মূল্যত দিবলৈ চেষ্টা কৰিছোঁ, কাৰণ এয়া চাওক যথেষ্ট ধুনীয়া, বিয়া আহি আছে এপ্ৰিলত বহুতৰ, গতিকে বিহু আহি আছে, গতিকে পিয়ৰ পাট কালেকশ্যন এইকেইদিনত খুব চেল হয়, গতিকে চেলটো হওঁতে আমি আচলতে সকলোৱে ল'ব পৰাকৈ প্ৰাইচটো মিলাই দিছোঁ, সেইকাৰণে 7600 টকাত ল'ব পাৰিব, যথেষ্ট ধুনীয়া পিয়ৰ পাট কাপোৰ, এনেদৰে মগৰ বুটা আছে, গোল বুটা আছে, পিংক আৰু ৰেড কালাৰ মিনা কৰা, চাওক যথেষ্ট ধুনীয়া পিয়ৰ পাটৰ কাপোৰযোৰ, মাত্ৰ 7600, এইযোৰ কিন্তু আপোনালোকে গম পায়, যিসকলে পিয়ৰ পাটৰ কাপোৰ লৈছে তেখেতসকলে গম পায় এইযোৰ মাৰ্কেটত কিমান প্ৰাইচ হ'ব, গতিকে ক'ব লগা নাই, গতিকে আমাৰ পৰা সোনকালে আপোনালোকে পচন্দ কৰিলে অৰ্ডাৰ কৰক, মাত্ৰ 7600ত। কিন্তু এতিয়া আপোনালোকে দেখাই দিয়াৰ লগে লগে বহুতে লাইভটো চাই থাকে, হাজাৰ হাজাৰ মহিলাই চাই থাকে, গতিকে কাৰ পচন্দ লাগে ক'ব নোৱাৰি, খুব সোনকালে কিন্তু পচন্দ কৰিলে বুকিং কৰিব, কাৰণ বেছি সময় ৰৈ নাথাকে, যিখিনি কাপোৰ দেখাওঁ চব মানে পটককৈ চেল হৈ যায়, আচলতে লৈ লৈ আপোনালোকে ভাল পায় কাৰণে। এয়া চাওক আৰু এই কাপোৰযোৰ স্কাই ব্লু হয়, স্কাই ব্লু কাপোৰটো আচলতে সকলো ঠাইতে মিলে, ভাল লাগে কালাৰটো সকলোকে মিলে। এয়া চাওক এনেদৰে ডিজাইন হ'ব, এইযোৰ ল'ব পাৰিব, আৰু বুটাবিলাক চাওক, বুটাবিলাক যথেষ্ট ধুনীয়া, এইটো চাওক বুটাবিলাক এনেদৰে ধুনীয়া ধুনীয়া বুটা কৰা আছে, স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে ল'ব। আৰু যিগৰাকী বাইদেৱে স্কাই ব্লু চাব বিচাৰিছিল, ভাল লাগিছেনে বেয়া লাগিছে জনাবচোন, ডিজাইনটো কেনেকুৱা লাগিছে জনাই দিব। আৰু এইখন চাওক মেখেলা, শ্বিপিং চাৰ্জ আমাৰ অসমত হ'লে নালাগে, অসমৰ বাহিৰত হ'লে শ্বিপিং চাৰ্জ 250 হ'ব এই কাপোৰযোৰ, আৰু যদি আমাৰ ইণ্ডিয়াৰ বাহিৰত হয় তেন্তে আপোনালোকৰ সেইটো আৰু অলপ বাঢ়িব শ্বিপিং চাৰ্জটো। মোৰ গ্ৰুপত সোমাব বিচাৰিছে ৰশ্মি কলিতা, আপুনি পেজতে থাকিব পাৰিব, গ্ৰুপত আচলতে গ্ৰুপকৈ তেনেকৈ গ্ৰুপ নাই মোৰ, আচলতে গ্ৰুপত আচলতে কাপোৰৰ ফটো দিয়াটো থাকিয়ে যায়, আচলতে ব্যস্ত থকা হয় কাৰণে গ্ৰুপৰ ফটো দিয়াটো থাকিয়ে যায়, আপোনালোকে পেজত চাব, পেজত আপোনালোকে কাপোৰৰ ফটো ডেইলি আপলোড পাব, আৰু তাৰোপৰি আমাৰ
ইউটিউব চ্যানেলতো চাব পাৰিবা স্ক্রিনশট লব লাগিব যথেষ্ট ধুনিয়া ডেইলি আমার বহুতখিনি ফটো উঠা হয় কিন্তু পেজত আপলোড করা হয় আর এয়া চাও এজোর লব পাৰিবা আপোনালকে ইয়ার লগত ব্লাউজ পিস আছে কাপড়জোর ধুনিয়া লাগিছে জনায়েছে ধন্যবাদ এয়া চাও এটো ব্লাউজ পিস তো হাতত এনেদরে ডিজাইন দিব পাৰিবা এটো হব ব্লাউজ পিস ভাল লাগিব ব্লাউজ পিসতো ডিজাইন দিব পাৰিবা গটিকে এজোর আপোনালকে লব স্ক্রিনশট লৈ হোয়াটসঅ্যাপত মেসেজ কৰিবা আৰু দেখাই আছো যথেষ্ট ধুনীয়া এয়া চাওক আসলে কাপড়বিলাক ডাইরেক্ট খালৰ পৰা দিয়া হয় মানে ইয়াতে আপোনালোকে সিল্ক মার্ক বিচাৰি থাকে বহুতে সিল্ক মার্ক কিছুমানত আমাৰ দিয়া হয় কাৰণ কাপোৰজোৰ বোৱাৰ পাছত সিল্ক মার্কৰ কাৰণে আকৌ পঠাই দিব লাগে আকৌ সময় লাগে গতিকে আপোনালোকে কাপোৰটো কিন্তু ভাল পাব আপোনালোকে পুৰা গ্যারান্টি পাব আপোনালোকে কাপোৰজোৰ পিয়ৰ পাব কিন্তু সিল্ক মার্ক কিছুমানত আমাৰ দিয়া হয় কিছুমানত সিল্ক মার্ক কৰিব থাকি যায় কাৰণ বোৱাৰ লগে লগে আমাৰ ইয়াত আহি যায় অহাৰ লগে লগে আমাৰ সেল হৈ যায় আৰু সিল্ক মার্কৰ কাৰণে ৰৈ থাকিলে সময় লাগে গতিকে সেই কাৰণে সিল্ক মার্ক কিছুমানত পাব কিছুমানত আমাৰ সিল্ক মার্কটো নাথাকিব কিন্তু পিয়ৰ পাট হয় কাৰণ আমার সেইটো আৰু কাস্টমারে পাওয়ার পাছত আপোনালোকে গম পাব সেইটো পিয়ৰ হবনে সিল্ক মার্ক থাকি নাথাকিলেও আপোনালোকে গম পাব যথেষ্ট মানে পিয়ৰ পাট বুলিয়ে কৈ সেল কৰা হয় আমাৰ চাওক যথেষ্ট ধুনীয়া এজোৰ সৰু সৰু বুটাৰ কাম কৰা এনেদৰে আছে মেখেলা আছে এখন চাওক মেখেলা এখন মেখেলা এজোৰ লব পাৰিব স্ক্রিনশট লব 3000 টকাত পাব আপোনালোকে 3000 টকা যথেষ্ট ধুনীয়া এই কাপোৰজোৰ লব পাৰিব স্কাই ব্লু কালার মেখেলাখন যথেষ্ট ধুনিয়া আর ব্লাউজ পিস আছে ব্লাউজ পিসটো এয়া চাওক ব্লাউজ পিস হব হাতত ডিজাইন থাকিব 3000 স্ক্রিনশট লব আর ইয়ার সাইড পটি আছে সেম কালার গতি এজোর স্ক্রিনশট লো আপনাদের হোয়াটসঅ্যাপত মেসেজ করব এখন চাওক এজোর দেখালো এজোর রেড কালার দেখাব লৈছো গেরো ডিজাইন বহুত ধুনীয়া হয় গেরো ডিজাইনের এক মিনিট রাখিব আপনাদেরকে এয়া চাও মিক্স পাট কালেকশন আর দেখাব নোৱাৰিমে সাগে মই বোয়া কাপড় দেখাম এতিয়া অলপ হেৰি এটা হৈ আছে এয়া চাও ধুনিয়া হয় সাইড পটি আছে যথেষ্ট ধুনিয়া আর এনেদরে ডিজাইন থাকিব মাছ ভাগত 4500 টকাত লব পাৰিব এয়া চাওক যথেষ্ট ধুনীয়া গেৰো ডিজাইন বিৰাট ধুনীয়া গুণাৰ কাম কৰা আছে মাছ ভাগত আৰু এনেদৰে ধুনীয়া ধুনীয়া বুটা আছে গোটেই কাপোৰযোৰত আৰু এনেদৰে গুণাৰ পৰা কাম কৰা আছে আৰু এয়া বোৱা কাপোৰ দেখাম হয় বোৱা কাপোৰ দেখাম মিক্স পাট কাপোৰ কেইযোৰ দেখাই লৈছোঁ বোৱা কাপোৰ এতিয়া দেখা আৰম্ভ কৰিম আৰু সকলোৱে মিক্স পাট ধৰক ল'ব নোখোজে এয়া চাওক হোলচেল দামত পামনে হয় কণ্টেক্ট কৰিব হোলচেল দামৰ কাৰণে আৰু এয়া চাওক যথেষ্ট ধুনীয়া 4500 টকাত আপোনালোকে ল'ব পাৰিব আৰু এইখন হ'ব মেখেলা সোনকালে সোনকালে দেখাই লওঁ মই 7:30 বজালৈকে মিক্স পাটটো দেখাওঁ তাৰপিছত 7:30 বজাৰ পাছত পিয়ৰ মানে কি বোৱা কাপোৰবিলাক দেখাম আৰু আপোনালোকে 8 মিনিট সময় ৰখক 8 মিনিট সময় মই মিক্স পাট কালেকশ্যনটো দেখাওঁ বহুতে ল'ব বিচাৰি আছিল মই মিক্স পাট কালেকশ্যনটো দেখুৱাই নহয় আমাৰ মিক্স পাট কালেকশ্যনটো আৰু 8 মিনিট সময় দেখাই মই 7:30 বজাৰ পৰা বোৱা কাপোৰ দেখাম এইটো ব্লাউজ পিস গতিকে এজোৰ ল'ব পাৰিব আপোনালোকে 4500 যথেষ্ট ধুনীয়া স্ক্রিনশ্বট ল'ব বোৱা কাপোৰ দেখাম আধা ঘণ্টা সময় মই বোৱা কাপোৰ দেখাম গতিকে এজোৰ এজোৰ ল'ব পাৰিব বিৰাট ধুনীয়া 2600 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া স্ক্রিনশ্বট ল'ব কালাৰ লাইট কালাৰ বিৰাট মানে ধুনীয়া লাগে এই কালাৰটো পিন্ধিলে সকলোকে মিলে আৰু চিলভাৰ গুণাৰ কাম কৰা এয়া চাওক চিলভাৰ গুণাৰ কাম কৰা এনেদৰে ডিজাইন থাকিব এখন চাদৰৰ আচলটো চাওক বগা গুণা দিয়া হৈছে বিৰাট ধুনীয়া হয় কালাৰ লাইট কালাৰ আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 2600 টকাত 2600ত ল'ব পাৰিব 2600 টকাত এইখন হ'ব মেখেলা
বিৰাত ধুনিয়া হয় মেখেলাখনৰ কালৰটো ব্লাউজ পিছটো হেভি ব্লাউজ পিছটো গুটেগা দেনেদৰে গুটা থাকিব ব্লু আৰু সিলভাৰ গুটা আৰু এছক পিংক কালৰ মিনা কৰা এজো লব পাৰিব আপোনালোকে স্ক্রিনশট লব ফুনকালে ফুনকালে আপোনালোকে অৰ্ডাৰ কৰিব রিসেল করব পাৰিব কিন্তু আমার বিশেষকে হোলসেলত বেশিকে দিয়া হয় রিসেলিং আসলে ফটো বিলাক গ্রুপ আছে ফটো খুব কম দিয়া হয় কাপড় বিলাক আসলে আপনাদের হোলসেল ললে বেশি ভাল এজোর এজোরকে মানে স্লো সেল করাতকে স্টক করার কারণে দিয়া হয় এজো চাও এজোর আপনাদের লব পাৰিব বিরাট ধুনিয়া হয় বুটাটো দেখিছে আপনাদের বুটা সরু বুটা আর ডাঙর বুটার কাম করা 2600 লব পাৰিব আর এটা কালার দেখাম আসল কন্ট্রাস্ট 2700 টকাত বটল গ্রিন কালার যথেষ্ট ধুনিয়া ডিপ গ্রিন আসলে 2700 টকাত আপনাদের লব পাৰিব আসল কন্ট্রাস্ট দেরি হয়েছে হয় দেরি হয়েছে জানমণি বড়া বাইদেউ রিসেল করব পাৰিব পাৰিব পেজতো ফটোবিলাক আপলোড করা হয় পাব আর বিদিশা গগৈ ধন্যবাদ সিলভার গুণা লেভেন্ডার কালার রব চাব লাগিব লেভেন্ডার কালার থাকলে আক সিলভার গুণাটো না থাকিব এয়া চাও এজোর ধুনিয়া এজোর কালার ডিপ কালার আসলটো পার্পল গ্রিন আর পার্পল এজো চাও যথেষ্ট ধুনিয়া লাগবে এই কালারটো পিওর বাটার কালার দরে দেখা আর এজোর আপনাদের লব পাৰিব 2700 টকাত আর সাইড পটিটো এটু এনেকে ইয়াতে আসলে কালারটো এটু সাইড পটি এনেদরে এটু কালার হব বহুত ধুনিয়া লাগিব কাপড়জোর আর মেখেলাখন এখন এখন মেখেলা আর ব্লাউজ পিসটো পার্পল কালার এখন মেখেলা হব বিরাট ধুনিয়া ডিজাইন ব্লাউজ পিস এটু আসল ব্লাউজ পিস আর সাইড পটি সেম কালার আর কাপড়জোর অল্প বেলেগ হয় কালারটো এটু ব্লাউজ পিস অল্প হাত দীঘলকে ডিজাইন করব পাৰিব মানে হাতত এটু ডিজাইন দিব পাৰিব আর কালারটো এটু এনেদরে এজোর আপনাদের লব পাৰিব স্ক্রিনশট লৈ ল আর এটা বিরাট ধুনিয়া কালার আপনাদের দেখাব গৈ আছো কালারটো 2800 টকাত লব পাৰিব যথেষ্ট ধুনিয়া সিলভার আর গোল্ডেন গুণার কাম করা চাও সিলভার আর গোল্ডেন গুণার কাম করা কালার দুটা কালার আছে লেভেন্ডার কালার আসলটো আর এয়া চাও অল্প পিচ কালার দরে ডার্ক আর এয়া চাও বহুত ধুনিয়া আসলর কালার ব্লাউজ পিস আর সাইড পটি ডার্ক কালার আর কাপড়জোর অল্প লাইট কালার হব কাপড়জোর পালো বা বহুত ভাল লাগিল ধন্যবাদ কল্পনা আৰু কোনে গীতাঞ্জলি দেখাই দিছে ধুনীয়া লাগিছে ধন্যবাদ আৰু চাওক এয়া চাওক বহুত ধুনীয়া এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰে স্ক্ৰীনশ্বট ল'ব প্ৰাইচটো 2800 টকা 2800 চাওক প্ৰত্যেকযোৰ মিক্স পাটৰ দাম বেলেগ বেলেগ 2800ত ল'ব পাৰিব আচলটো এয়া চাওক বেলেগ কালাৰ আৰু ব্লাউজ পিচটো এই লেভেণ্ডাৰ কালাৰ হ'ব ব্লাউজ পিচটো চাওক যথে মই যে যোৱাকালি পিন্ধিছিলোঁ ব্লাউজ পিচটো চেম কালাৰ চাওক আর সেম ব্লাউজ পিস মানে যদি যাকালি ব্লাউজ পিস পিঠিছিল বহুত বিচারি আছিল সেই ব্লাউজ পিসটোর সঙ্গে এইটো সেম হয় গুটাবিলাকো সেম আর কালারটো সেম লেভেন্ডার কালার এসব যথেষ্ট ধুনিয়া এটা বহুতে বিচারিছিল যাকালি এইটো কালার জোড়া জোড়া নাই কিন্তু এনেকে কন্ট্রাস্টত আছে বহুত ধুনিয়া লাগে আসলে এই কালারটো এই কালারটো কালি দেখিছে আপনাদের বহুতে বিচারিছিল এয়া চাও এনেকুৱা হব ব্লাউজ পিসটো আর এখন কাপড়জোর লব পাৰিবা যদি আপোনালোকে লয় স্ক্রিনশট লব 2800 টকা লব পাৰিব গুৱাহাটীত আপোনালোকৰ ঘৰৰ ঠিকনা দিলে আপোনালোকৰ ঠিকনালে কাপোৰবিলাক কুৰিয়াৰ কৰি পঠাম আৰু তাৰ ওপৰি আপোনালোকে গুৱাহাটীৰ আমাৰ শাখা আছে তাৰ পৰাও কালেক্ট কৰিব পাৰিব কাপোৰবিলাক এজো দেখুৱা হল 3200 টকা যথেষ্ট ধুনিয়া 3200 যথেষ্ট ধুনিয়া চাওক হালধীয়া ৰঙৰ সৰিয়হ ফুলৰ ৰং পুৰা হালধীয়া বুলি কওঁ নাই সৰিয়হ ফুলৰ ৰঙৰ এয়া চাওক বিৰাট ধুনীয়া ডাঙৰ বুটা আৰু সৰু বুটাৰ কাম কৰা মাত্ৰ 3200 টকাত ল'ব পাৰিব ছাইড পটি আছে গোটেই ডাঙৰ ডাঙৰ বুটা আছে গাটোত আৰু সৰু বুটা আছে আপোনাৰ ঘৰটো ঘড়ীটো ভাল লাগিছে মুনু দাস ধন্যবাদ আচলতে এইটো গিফ্ট হয় যোৱাকালি 6th এনিভাৰ্চাৰীত মই মিষ্টাৰে গিফ্ট দিছিল আজিৰ পৰা পিন্ধিছোঁ আৰু ভাল লাগিছে জনার বাবে অশেষ ধন্যবাদ এজো চাও যথেষ্ট ধুনিয়া নলবাৰীত পাব এজো চাও যথেষ্ট ধুনিয়া ডাঙৰ ডাঙৰ বুটাৰ কাম কৰা এয়া চাও সৰু মিনা কৰা আছে 3200 টকাত ল'ব পাৰিব বিৰাট ধুনিয়া হেভি ডিজাইন বুলিব পাৰি ডাঙৰ সৰু বুটা আছে
সৰিয়হ ফুলৰ ৰংযোৰ বহুত ধুনীয়া লাগিছে নিয়ৰাণী চৌধুৰী হয় ধুনীয়া কাপোৰবিলাক সকলোবিলাক ধুনীয়া আৰু মিক্স পাটটো এইবছৰ বিশেষকৈ বেছিকৈ ওলাইছে যোৱা বছৰৰ পৰা আগতেতো এনেকুৱা ইমান নাছিলে গতিকে এতিয়া এইটো বেছিকৈ চলিছে আৰু ভাল লাগে প্ৰত্যেকযোৰ কাপোৰে আচলতে ভাল লাগে এয়া চাওক বহুত ধুনীয়া হয় মেখেলাখনতো আৰু এই কাপোৰযোৰ যে যিকোনো বৰণৰ মহিলাই পিন্ধিলে বিৰাট উজ্জ্বল কৰি ৰাখিব মানে ক'লা বগা বা মাগুৰ বৰণীয়া যিকোনো ৰঙৰ মহিলাই পিন্ধিলে আচলতে বিৰাট ধুনীয়া লাগিব উজ্জ্বল হৈ থাকিব কালাৰটো আৰু ব্লাউজ পিচটো ধুনীয়া মৰাণত পাব হয় ছিংগুল চাদৰ লাগিছিল ন উৎপল শইকীয়া ছিংগুল চাদৰ আছিল ৰ'ব মই চাওঁচোন দেখাব পাৰিলে বাৰু দেখাম লাইভটোত ওচৰত ৰাখি নল'লোঁ কাৰণে অলপ অসুবিধা হৈছে এয়া ব্লাউজ পিচটো যথেষ্ট ধুনীয়া ব্লাউজ পিচটো চিলাই লৈ আপোনালোকে যিকোনো মেখেলা চাদৰৰ লগত মিলাই পিন্ধিব পাৰে বহুত ধুনীয়া ব্লাউজ পিচটো পিয়ৰ পাটৰ দৰে এযোৰ ল'ব পাৰিব আপোনালোকে 3200 টকাত আৰু এটা ধুনীয়া কালাৰ দেখাইছোঁ বেবী পিংক গেৰ ডিজাইনৰ বেবী পিংক তাকো গোলাপ ফুল ডিজাইন চাওকচোন কি কি ডিজাইন থাকে আপোনালোকে দেখিয়ে গম পাইছে চাওক গোলাপ ফুলৰ ডিজাইন এয়া আৰু বেবী পিংক প্ৰাইচটো ইয়াৰ বনাই আছো 2800 টকা ল'ব পাৰিব যথেষ্ট ধুনীয়া এই কালাৰটো সকলোকে মিলে আপোনালোকে চিন্তা নকৰিব যিকোনো বৰণৰ মহিলাকে মিলি যায় আচলতে কালাৰটো বহুত ধুনীয়া বেবী পিংক স্কাই ব্লু আৰু গল্ডেন গছ বুটা আছে আৰু গোলাপ ফুলৰ বুটা আছে বহুত ভাল লাগে এনেকুৱা কালাৰ হালধীয়াযোৰ তোমাক ধুনীয়া লাগিছে ধন্যবাদ এইযোৰ বহু বৰ ধুনীয়া হয় ধুনীয়া এইযোৰ বিৰাট ধুনীয়া কালাৰ ঢেকীয়াজুলিত পাব আৰু এয়া এইটো দেখাই দিছোঁ আপোনালোকক এইযোৰ চাওক বহুত ধুনীয়া চাওক এইযোৰ ধুনীয়া এনেদৰে ল'ব পাৰিব চাইড পটি আছে আৰু এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব বিৰাট ধুনীয়া চাওক স্ক্ৰীনশ্বট ল'ব আৰু ইয়াৰ লগত আছে মেখেলা মেখেলাখন ব্লাউজ পিচ আছে হেভি ব্লাউজ পিচটো গোটেই গাত বুটা আছে এয়া চাওক বিৰাট ধুনীয়া হয় গছ বুটা থকা আৰু এইটো ব্লাউজ পিচ আৰু ইয়াৰ লগত আছে এখন মেখেলা স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে 2800 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া এইযোৰ কিন্তু আপোনালোকে মিছ নকৰিব যদি এই বেবী পিংক পিন্ধিম বুলি ভাবিছে পিন্ধিব পাৰে 2800 টকাত ল'ব পাৰিব বহুত ধুনীয়া কাপোৰযোৰ এতিয়া আৰম্ভ কৰোঁ আমি এতিয়া দেখাব লওক পলিপাট এযোৰ দেখাওঁ হোৱাইট কালাৰ পলিপাট দেখাওঁ এযোৰ ওচৰত থকাৰ কাৰণে কাৰণ মেইন ছেটৰ দৰে দেখাত পলিপাট বিচাৰি আছিল 1500 মাত্ৰ 1500 টকাত মেইন ছেটৰ দৰে গুণাৰ কাম কৰা মেচিন মেড পলিপাট পিন্ধি কিন্তু যথেষ্ট ধুনীয়া লাগিব আৰু দেখিবলৈও ধুনীয়া মাত্ৰ 1500 টকা 1500 বহুত ধুনীয়া এয়া চাওক এইখন মেখেলা আৰু 100 পিচ ৰেডি আছে আমাৰ লগত এনেকুৱা ডিজাইনত বনাব দিয়া হৈছিল এইটো আমি বনোৱা নহয় আচলতে এইটো বাহিৰত বনাব দিয়া হয় মেচিন মেড হয় কিন্তু সকলোৱে কম প্ৰাইজত মানে বিয়াৰ বজাৰ কৰিব আহিলে সকলোৱে ধৰক বেছি দামৰ ল'বলৈ অসুবিধা হয় কাৰণ বহুতে ভাবে মেইন ছেটটো আমাৰ এবাৰহে পিন্ধা হয় গতিকে বেছি দাম হ'লে অসুবিধা হয় বুলি কয় সেইকাৰণে পলিপাটত বহুতে বিচাৰে মিক্স পাটতো কিছুমানে ল'বলৈ অসুবিধা হয় সেইকাৰণে পলিপাটত আমি বহুতখিনি প্ৰায় 100 পিচ ৰেডি কৰি ৰাখিছোঁ যদি আপোনালোকে লয় ল'ব পাৰিব কিন্তু খুব সোনকালে চেল হৈ যাব কাৰণ দেখালেই চেল হৈ যায় এই বস্তুটো কাপোৰযোৰ গুণাৰ কাম কৰা সৰু সৰু বুটা থকা এইটো ব্লাউজ পিচ আৰু মাত্ৰ আজি 1500 টকাত ল'ব পাৰিব ছাইড পটি আছে এখন মেখেলা তাৰপিছত চাদৰখন এতিয়া দেখাম গুণাৰ কাম কৰা আছে এখন চাদৰ গোটেই ধুনীয়া কাপোৰযোৰ গোটেই গাত গুণাৰ কাম কৰা আছে এখন চাদৰ গতিকে আপোনালোকে কণ্টেক্ট কৰিব পূৰৱী কলিতা মোৰ দোকান আছে হ'লচেল পামনে বেছিকৈ লাগিব হা পাব পাব হ'লচেলত ল'ব পাৰিব বহুত বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহি ইয়াৰ পৰা কাপোৰ লৈ চেল কৰি আছে লৈ যাব পাৰিব কিন্তু এইটো প্ৰাইচ নহয় হ'লচেল বুলি ক'লে আপুনি আমাৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব কল কৰিব আৰু এয়া চাওক এযোৰ 1500 টকাত আপোনালোকে নিজৰ বাবে ল'লে ল'ব পাৰিব বিৰাট ধুনীয়া হয় চাওক গুণাটো ডাঙৰ ডাঙৰ বুটা আছে বিৰাট এটা ধুনীয়া একেবাৰে গম নাপায় পিন্ধিলে পলিপাট নে মিক্স পাট নে পিয়ৰ পাট মাত্ৰ 1500 টকা স্ক্ৰীনশ্বট ল'ব কথা কোৱা ষ্টাইলটো বহুত ধুনীয়া লাগে কবিতা দেৱী ধন্যবাদ এয়া চাওক স্ক্ৰীনশ্বটটো লৈ ল'ব আপোনালোকে হ'লচেল প্ৰাইজত কেইযোৰমান পাম নেকি পাব আপোনালোকে যদি ব্যৱসায় কৰিব বিচাৰে হ'লচেল প্ৰাইজত আপোনালোকে 3যোৰ 4যোৰ 2যোৰ বিচাৰিলেও আমি আপোনালোকক দিম কিন্তু আপোনালোকে ইয়াত আহি লৈ যাব লাগিব 7:30 হৈ গৈছে বোৱা কাপোৰ আৰম্ভ কৰিম এযোৰ পলিপাটৰ পৰা শেষ কৰিলোঁ
मन पे धन्यवाद आसलते कपड़ बिल देखा देखा कमेन्ट अपना सकते पहरी जो है और खूब पहरी जा आजिकाल आसलते कपड़ डिजाइन बिल्कुल मैं बिराट धुनिया बुआ कपड़ पीच कलर एक कलर तो अपना गम पासे ए सी कटन नुनी और मास्टराइज बुआ आम जी ए सी कटन बनाओ ए सी कटन क्या बहुत बेलेग बेलेग बनाए आम जी बना नुनी और मास्टराइज जथेष सफ्ट है जिम्मे हमले मानने जेल जलिया हो ना जाए फाहि ना जाए बिराट भल पा आम क्वालिटी तो जिस लैसे गम पासे और सेम डिजाइन मोर तो एजोर आसे मैं पिंधुए जैसे पिंधु सीट विचार सरकार मैं एने कलर कपड़ जो खूब कमक पिंधु जीदिना पिंधु बहुत क्या अर्डर आए गति के दी नारे बे लगे जैसे बनवा रेडी है तैयार दिया है सौसन जथेष धुनिया बहुत बेसि चले तो दुकानों सेल है और अनलाइन सेल है यह कलर तो बहुत धुनिया लगे डांगर सर बुटार यह कलर ए सी कटन तो लगभग पड़े सफ्ट हम मेटेरियल नुनी कटन दौरे कि नुनी कटनत अलग पटल थक नुनी कटन तो अलग डाठ थके ए सी कटन तो केनेक कोमले है कपड़ तो कि अलग पटल थके मानने पिधे आराम पा मेखला खोज काढ़ मानने लग नधरे एन सौ मेखला जिको बयस महिला पिंध पे दें ये कपड़जोर कम बयस कब ना बयसस्थ बैदेस महिला पिंध पड़े बिराट आराम पा और यहजोर कपड़ मूल्य ऊरश टका दस पीस रेडी कारण आज देखाल ऊर टकत लो पड़े जथेष धुनिया सौ सफ्ट है क्वालिटी तो बिराट भल पा दुकान कत विचार न दुकान आम मंगलदय से दरंग डिस्ट्रिक्टर सिकदार मार्केट एट कलर आज धुनिया ए सी कटन ऊरश टका बहुत धुनिया कलर यह कलर तो नुनी और मास्टराइज बुआ सर सर बुटा आज माजभग घन घन के बुटा दिया विराट धुनिया और जिम्मे हम कलर ना जाए डेली इस्त्री ना प्रेस ना कारण नुनी पात आसे और मास्टराइज आसे तो गति के कपड़ तो धुनिया है कपड़ तो हमले कलर ना जाजोर यह कलर तो भल लगे जो अपना लब विचार स्क्रीनशट लब यहजोर आपल ऊरश टकत एखन मेखला आपनर कपड़जोर बहुत धुनिया लगे धन्यवाद यहजोर आपल पेमेंट कर बैंक एकाउंट नम्बर दिया हम फोनपे गूगल पे जिकोधरणे पे अपने स्क्रीनशट तो दी लगे सकसेसफुल मेसेज तो दी लगे अपना ठिकना दिले आम अपर जिको ठाई नाथक क्या अपना घर ठिकन आम कपड़जोर बै पोस्ट नाबा स्पीड पोस्ट कर पठाम नाबा डि टी डि सी कुरियर कर पठा दीम नाबा अपने असुविधा है पेमेंट तो अनलाइन करम भर बहुत क्या ठाई आम शाखा आए तरह जोाजोग कर दीम तार अपना कपड़जोर केस पेमेंट कर लो पार और यहजोर आज घन घन गुटार ए सी कटन देखा कि नुनी कटन दौरे बुआ बहुत धुनिया है एक सैड पति एने कलर बिल्कुल खूब बेसि भल लगे मैं इतना गरम दिन आसे पिंधि भल पा इंक पंद्रह जोर लम है मणि लब पार गोलाघाट पा बड़ धुनिया अपन कपड़बूर जाना धन्यवाद यह कलरजोर बहुत धुनिया सर सर गुटार काम करजोर आगर जो अलग मेहेन्दी ग्रीन आजोर अलग बटल ग्रीन टाइप कि बहुत घन घन के बुटा बैसे कपड़जोर बुआ कपड़ कथा बेलेग कारण बहुत भल लगे पिंधि देखे भल लगे एगी महिला जैसे बुआ कपड़ एजू पिंधि करबाला जाए जथेष धुनिया लगे और यह सब 1800 डांगर बुटा और सर बुटार क्वालिटी कितना आपल गम पाए आम केवालिटी क्वालिटी मेन्टेन करो गति के ऊरश टका ए सी कटन लब पड़े जथेष धुनिया एन चादर देखाल बुकाखाट ब्रांच आसे बुकाखाट ब्रांच आसे दीपा दास बैदेर जोाजोग कर लो पड़े और एक मेखला तार पाइड पति सीम्पल ब्लाउज पीस आसे और इतना हालधिया रंगर एजोर देखा एजोर ऊरश टका एजोरों ए सी कटन सर सर बुटार काम माजभग विराट धुनिया सरह फुल कलर सर सर बुटा आज सैड पति लगाले बेसि भल लगे नक तेजपुर आए हाँ तेजपुर डेकार गाँव और टुमुकित आए और तेजपुर अपनालैन पेमेंट कर दिनते कपड़ पा जा येलो कलर ब्लू और गुणार काम जथेष धुनिया यहजोरों पा अपना ऊरश टकत सौ भल लगे एने कलर बिल्कुल गरम पिंधि विराट भल लगे विश्वनाथ चार मेन टाउनते आज विश्वनाथ चार मेखला एन मेखला लो पड़े स्क्रीनशट ल्हाट्सएप कन्टेक्ट करट पति आज ब्लाउज पीसर गति केजोर आपल पड़े ऊरश टका
দীপশিখা ঘন ঘনকে বুটা দিয়া হৈছে গুৱাহাটী আমাৰ খানাপাৰত আছে গৰচুক আছে তাৰপিছত আছে লখৰা আৰু জুৰত আছে আৰু আপোনালোকে আমাৰ পৰাও ল'ব পাৰিব তেহেতসকলৰ পৰাও কণ্টেক্ট কৰি ল'ব পাৰিব সাব ব্ৰাঞ্চৰ কাৰণে কি কৰিব লাগিব উজ্জ্বল গগৈ ন সাব ব্ৰাঞ্চৰ কাৰণে আমাৰ লগত আপোনালোকে যোগাযোগ কৰিব লাগিব মঙলদৈ দৰং ডিষ্ট্ৰিক্টত আহি আমাৰ লগত যোগাযোগ কৰিলে আমি আচলতে সাব ব্ৰাঞ্চটো কেনেকৈ ল'ব লাগিব কি কৰিব লাগিব জনাই দিব পাৰিম আৰু ইয়া চাওক যথেষ্ট ধুনীয়া স্ক্ৰীনশ্বট ল'ব আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1800 টকাত সৰু সৰু বুটা আৰু ডাঙৰ বুটাটো খুব বেছি চলিছে এতিয়া সেইকাৰণে গোটেই কাপোৰবিলাক এনেকুৱা ডিজাইনত আকৌ বনোৱা আৰম্ভ কৰিছোঁ গোটেইকেইযোৰ নতুন ডিজাইনৰ একেবাৰে ধুনীয়া কাপোৰযোৰ বেছি ডাঠো নহয় পাতলো নহয় 1800 টকাত ল'ব পাৰিব এইখন মেখেলা চাওক মেখেলাখন এইখন হ'ব নুনি পাতত কটন বোৱা মাষ্টাৰাইজ বোৱা মাষ্টাৰাইজ কটন বোৱা ব্লাউজ পিচ চিম্পুল আৰু এটা কালাৰ দেখাম পলিপাট দেখাম এযোৰ মাত্র 1300 টকাত হ্যান্ডমেড পলিপাট তাঁতশালত বোৱা এযোৰ পলিপাট সিম্পল ডিজাইন লব পাৰিব মাত্র 1300 টকা চাওক যথেষ্ট ধুনীয়া সিঙ্গুল হেভি মুগা মেখেলা আজি দেখাব নোৱাৰিম আজি লাইভটো আৰু 20 মিনিট সময়হে আছে এতিয়া মই এইটো দেখাব পাৰিম কাইলে দেখাম বাৰু মই মনত ৰাখিম মই পিন্ধাযোৰ এনেকুৱা ডাইট দুনিয়া আছে 2500 এযোৰ চাওক এযোৰ 1300 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া পলিপাট পাটৰ কাপোৰ যেন লাগিব পিন্ধিলে এয়া চাওক বহুত ধুনীয়া হয় কালাৰটো আৰু এইখন মেখেলা হ'ব আহল বহল হ'ব কাপোৰবিলাক আমাৰ এইখন মেখেলা আৰু ছাইড পটিকেইটা এয়া ছাইড পটিকেইটা অৰেঞ্জ কালাৰত আছে গতিকে এযোৰ আপোনালোকে স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে মাত্ৰ 1300 টকা হেণ্ডমেড পলিপাট আৰু এতিয়া ডাইট নুনি আৰম্ভ কৰোঁ ডাইট নুনি কাপোৰ এ চি কটনো দেখাম ডাইট নুনি আৰম্ভ কৰোঁ ডাইট নুনি বিৰাট ধুনীয়া এই ডিজাইনটো খুব বেছি যায় 2500 টকা ডাইট নুনি মগৰ বুটা ডাঙৰ ডাঙৰকৈ এটা এটা মগৰ বুটা থাকিব এক পেকেটতকৈ বেছি মাছ ভাগত থাকিব চাদৰখনৰ আৰু এই চাওক গৰমৰ দিনত বিশেষকৈ সকলোৱে পিন্ধি ভাল পাব ডাইট নুনি আৰু ডাইট নুনি পিন্ধিছোঁ মই কাপোৰযোৰ ডাইট নুনিয়ে খুব বেছি পিন্ধো ভাল লাগে গাত লিপিট খাই থাকে আৰু গৰমত পিন্ধি বিশেষকৈ বিৰাট ভাল কাপোৰ মানে গধুৰো নহয় কাপোৰযোৰ যথেষ্ট ধুনীয়া হয় ডাইট নুনিবিলাক পিন্ধি আৰু এই চাওক এনেদৰে ডিজাইন এইটো মাছ ভাগত এনেদৰে ডিজাইন থাকিব আৰু এনেকুৱা কাপোৰ বিয়া বাৰুতো পিন্ধি যাব পাৰে ইয়াৰ লগত পিংক কালাৰ ষ্টোনৰ পৰা এটা ছেট পিন্ধিব পাৰে অসমীয়া কেঁচা সোণৰ গহনা যথেষ্ট ধুনীয়া লাগিব আৰু আজি দিনৰ লাইভত দেখাইছিলোঁ আজি অসমীয়া কেঁচা সোণৰ গহনা দেখাইছোঁ যদি আপোনালোকে চাব বিচাৰে আপোনালোকে লাইভটো গহনাৰ লাইভটো বেলেগকৈ কৰা হৈছে দিনত তাৰ পৰা অৰ্ডাৰ কৰিব পাৰিব পেজত আছে চাওকচোন যথেষ্ট ধুনীয়া হয় এযোৰ পিয়ৰ ডাইট নুনি আৰু 2500 টকাতে ল'ব পাৰিব আচলৰ ডিজাইনটো আৰু মাছভাগটো একেই হ'ব আৰু মেখেলাখনৰ তলৰ আচলটোৰ মেখেলাখনৰ তলৰ ভাগটো এয়া মগৰ ডিজাইনে হ'ব বিৰাট ধুনীয়া লাগিব বগা গৰমত বিশেষকৈ পিন্ধিলে বহুত বেছি ভাল লাগিব আৰু ছাইড পটিকেইটা বটল গ্ৰীণ আছে বুটা গুণাৰ কাম কৰা আৰু ইয়াত আছে ব্লাউজ পিচটো গোটেই গাত বুটা থকা গোটেই গাত বুটা থকা ব্লাউজ পিচ এইটো ব্লাউজ পিচ গোটেই গাত এনেদৰে বুটা থাকিব স্ক্ৰীনশ্বটটো লৈছে চাগে এতিয়া মই আৰু এইটো এইটো কালাৰত এইটো দেখালোঁ আমি এই ডিজাইনত পিংক কালাৰ মাজভাগত এতিয়া আৰু এযোৰ দেখাম এযোৰ আছে ব্লু নেভি ব্লু নেভি ব্লু যদি গুলপীয়া ৰংটো ভাল নাপায় তেন্তে এই নেভি ব্লু মাজভাগত নেভি ব্লু ডিজাইন থকাটো ল'ব পাৰিব চাওক নেভি ব্লুটো যদি পিংক কালাৰটো বেছি উজ্জ্বল উজ্জ্বল লাগে তেন্তে নেভি ব্লু মাজত মগৰ ডিজাইন থকাটো ল'ব পাৰে এযোৰ আপোনালোকে ল'ব পাৰিব 2500 টকাত খানাপাৰাত আছে হয় খানাপাৰা মৌচুমী বাইদেউৰ লগত কণ্টেক্ট কৰিব মৌচুমী নাম বাইদেউগৰাকীয়ে খানাপাৰাৰ আজি বহুতখিনি কালেকশ্যন দিছে মৌচুমী বাইদেৱে খানাপাৰাৰ তেখেতৰ লগত যোগাযোগ কৰি কাইলৈ কাপোৰ আপোনালোকে বাইদেউৰ ঘৰত গৈ ল'ব পাৰিব যথেষ্ট ধুনীয়া ধুনীয়া কালেকশ্যন দিছে সকলোবিলাক ছাইড পটি আৰু ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব আৰু এখন মেখেলা এযোৰ লাভ কৰিব আপোনালোকে 2500 টকাত এইবিলাক সকলোবিলাক আমাৰ শিপিনীসকলে তাঁতশালত বোৱা হয় গতিকে আপোনালোকে পিন্ধি ভাল পাব দেখিও ভাল লাগিব এযোৰ দেখালোঁ আৰু এযোৰ দেখাই আছোঁ এযোৰো বহুত মানে বিচাৰে গুলপীয়া ৰঙৰ হয় মাজভাগত এনেদৰে ডাঙৰ বুটা থাকিব আৰু সৰু বুটা থাকিব আৰু আচলটোৱে হোৱাইট কালাৰ সূতাৰ কাম কৰা নেভি ব্লু কালাৰ বুটা মিনা কৰা এযোৰ বৰ ভাল লাগিছে কাপোৰবোৰ ন ৰূপালী বৰা ধন্যবাদ আৰু কোনে কৈছে সংগীতা ৰয় ধুবুৰী ধুবুৰীত আছে ধুবুৰীত ধুবুৰী চাপৰত আছে আমাৰ শাখা
ডিব্ৰুগড়তো আছে ব্ৰাঞ্চ, ডিব্ৰুগড়ত আছে সানচাৰিটো ব্ৰাঞ্চ আছে, সানচাৰিটো আজি নতুন কালেকশ্যন বহুতখিনি লৈ গৈছে। আৰু এয়া চাওক গুজৰাটত ডেলিভাৰী হ'ব নেকি অঞ্জু? হয় হয় বাইদেউ, গুজৰাটত পঠাব পাৰিম, 4-5 দিন সময় লাগিব। গুৱাহাটীত আছে, ঠিকনা দিব পাৰিম গুৱাহাটী, আপুনি কোনটো ঠাইৰ ওচৰ জনাই দিব, কল কৰি বা মেছেজ কৰি সেইটো ঠাইৰ ওচৰৰ শাখাৰ নাম্বাৰ দি দিয়া হ'ব। এইখিনি আচলতে এইখিনি বগা সূতা দি বুটা দিয়াৰ কাৰণে বেছি এটা ধুনীয়া লাগে। এয়া চাওক, এয়া মাজভাগত ডাঙৰ ডাঙৰ বুটা থাকিব আৰু কাষত মানে সৰু বুটা থাকিব। এইযোৰ 2500 টকাত ল'ব পাৰিব, ডাইট নুনি, যথেষ্ট ধুনীয়া লাগে এই কালাৰটো, সকলোকে মিলে। গতিকে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত মেছেজ কৰিব। আৰু এইখন হ'ব মেখেলা, চাওক যথেষ্ট ধুনীয়া আহল বহল হ'ব, আপোনালোকে চিন্তাই কৰিব নালাগে, বহুত আহল বহল আমাৰ কাপোৰবিলাক। আৰু এয়া ছাইড কটি, ছাইড কটি আছে ব্লাউজ পিচ, জামুগুৰিত পাব, হয় নলবাৰীতো পাব। মৌচুমী বাইদেউৰ নাম্বাৰটো দিব ন, খানাৰ পৰা মৌচুমী বাইদেউৰ নাম্বাৰটো, হয় আমি আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব, মই নাম্বাৰখিনি এফালৰ পৰা দি দিম, অলপ পাছত দিয়ে আছোঁ আৰু 15 মিনিটৰ পিছত নাম্বাৰখিনি লাইভটো শেষ কৰাৰ আগে আগে দি দিম, আপোনালোকে লৈ ল'ব। আৰু এয়াযোৰ আছে ছেম কালাৰ, পিংক কালাৰে হয়, সূতাৰ কাম আৰু গুণাৰ কাম কৰা মগৰ বুটা, অলপ গেৰ ডিজাইনৰ দৰে পিন্ধিব নিবিচাৰিলে, চিম্পুল ডিজাইনত পিন্ধিব বিচাৰে কিছুমানে, সেইকাৰণে এনেকুৱা দিছোঁ লাইট নুনি, 2500 টকাত ল'ব পাৰিব। এয়া চাওক, এইযোৰ 2500 টকাত ল'ব পাৰিব, যথেষ্ট ধুনীয়া, বৰ হয় বৰ্ডাৰ পাব, কালেকশ্যন ভাল লাগিছে বুলি জনাৰ বাবে ধন্যবাদ। এইযোৰ চাওক বিৰাট ধুনীয়া, এইযোৰ ল'ব পাৰিব 2500 টকাত, মগৰ সূতাৰ কাম কৰা। এয়া চাওক, এইখন মেখেলা, ছাইড পটি আছে, ব্লাউজ পিচ চিম্পুল, ডিগবয়ত পাব, ডিগবয়ত আছে আমাৰ শাখা আছে ডিগবয়ত, কাপোৰযোৰ ভাল লাগিছে জনাৰ বাবে অশেষ ধন্যবাদ। আৰু এটা কালাৰ আহি পাইছে, এইটো কালাৰত আছে গ্ৰীণ কালাৰ, গেৰ ডিজাইন, এইটোতো দেখাই দিব আপোনালোকক, বহুতে লৈ ভাল পাইছে পিন্ধি, ডিপ কালাৰ, পেৰত গ্ৰীণ, গেৰ ডিজাইন, এনেদৰে মাজভাগত ডিজাইন থাকিব। এইযোৰ ল'ব পাৰিব 2500 টকাত, চাওক এয়া আচলৰ ডিজাইন, কালাৰটো ভাল লাগে, সকলোকে মিলে এই কালাৰটো, 2500 টকাত ল'ব পাৰিব, ডাইনিং মিনি, এনেদৰে ডিজাইন থাকিব, আচল। গতিকে এইযোৰ আপোনালোকে ল'ব পাৰিব 2500ত, ডাইট নুনি হ'ব এইযোৰো, বিৰাট ছফ্ট কোৱালিটি হয়, ভাল পাব পিন্ধি। বিশ্বনাথ চাৰিআলিত আছে অঞ্জলি বাইদেউৰ নাম্বাৰটো মই অলপ পাছত দিয়ে আছোঁ আপোনালোকক। আৰু এইযোৰ ল'ব পাৰিব, যথেষ্ট ধুনীয়া, বহুতে অৰ্ডাৰ কৰিছিলে এই কাপোৰযোৰ, ৰেডি হৈছে। এখন মেখেলা আৰু ব্লাউজ পিচ ছাইড কটি, ডাইট নুনি 2500, তিনিচুকীয়াত আছে, তিনিচুকীয়া তালা মাকুল আছে। এয়া চাওক, এযোৰ দেখালোঁ আৰু এযোৰ দেখাম, আৰু এযোৰ নতুন ডিজাইনৰ দেখাব লৈছোঁ আপোনালোকক, এযোৰ এযোৰ নতুন ডিজাইনৰ ডাইট নুনি, অৰেঞ্জ কালাৰ, ব্লেক আৰু গ'ল্ডেন বুটাৰ কাম কৰা, বিৰাট ধুনীয়া লাগে অৰেঞ্জ কালাৰটো পিন্ধিলে, ৰ'ব দেখাইছোঁ, ছাইড পটি আছে এইকেইটা, ছাইড পটি গুণাৰ কাম কৰা ছাইড পটি, আৰু এয়া কাপোৰযোৰ, যদি গেৰৰ ডিজাইন নিপিন্ধে এইটো ডিজাইন চিম্পুল ডিজাইন, কিন্তু গোটেই গাত বুটা থকা, এইটো কালাৰ ল'ব পাৰে, নলবাৰীত ব্ৰাঞ্চ আছে, হয় নলবাৰী মেইন টাউনতে আছে। চাওক এইযোৰ বিৰাট ধুনীয়া লাগে, এনেকুৱা কাপোৰ ডাইটমণিবিলাক পিন্ধিলে সকলোকে শুৱনি লাগে, অভয়াপুৰীত দিব পাৰিম, হয় এযোৰ ল'ব পাৰিব আপোনালোকে 2500ত, ডাইট নুনি, আৰু এয়া আচলৰ ডিজাইন, আচলটো বুটা আছে, এইটো আচলৰ ডিজাইন, অৰেঞ্জ কালাৰ। তাৰপিছত ইয়াৰ লগত আছে এখন মেখেলা, স্ক্ৰীনশ্বটটো সোনকালে ল'ব আপোনালোকে, এইখন হ'ব মেখেলা, বিৰাট ধুনীয়া হয় মেখেলা, আৰু ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম কৰা থাকিব, গছ বুটা ডিজাইনত গোটেই গাত গুণাৰ কাম কৰা আছে ব্লাউজ পিচটো। জামুগুৰিত আপোনালোকৰ ঘৰৰ ঠিকনা দিলে পঠাম, নাইবা আপোনালোকে বিশ্বনাথ চাৰিআলি বাইদেউৰ লগত যোগাযোগ কৰি জামুগুৰিত আপোনালোকে লৈ ল'ব পাৰিব, কেচ পে'মেণ্ট কৰি লৈ ল'ব পাৰিব। মিণ্টু শইকীয়া ধন্যবাদ, হেঞ্জেল অনুপমা, উকা টছৰ যোৰা আছেনে বাৰু? হয় আছে, তেজপুৰতো আছে, তেজপুৰ ডেকা গাঁৱৰ টুমুকী আছে, তেজপুৰ আপোনালোকৰ ঘৰৰ ঠিকনাত দিলেও পঠাব পাৰিম। ধুনীয়া লাগিছে ন, প্ৰিয়ংকা সিংহা ধন্যবাদ। গোলাঘাটতো আছে, গোলাঘাট সৰু পথাৰ আছে, বৰপথাৰ আছে আৰু গোলাঘাট টাউন আছে, গতিকে কাঠনিবাৰীত আছে গোলাঘাট, ল'ব পাৰিব, গোলাঘাট প্ৰায় 4টা ঠাইত আছে। আৰু প্ৰিয়ংকা নেওগ আছে সৰু পথাৰত, নতুনকৈ শাখা লৈছে। তাৰপিছত এয়া চাওক, এয়াযোৰ যথেষ্ট ধুনীয়া, এইযোৰ কিন্তু বহুত ধুনীয়া হয়, কালাৰ বহুত ধুনীয়া, একেবাৰে আনকমন হয়, আৰু সূতাৰ কাম কৰা গছ বুটা ডিজাইন,
বহুতে সূতাৰ কামটো বেছিকৈ বিচাৰে, গুণাটো অলপ কমকৈ বিচাৰে, গতিকে এইযোৰ ৰব পাৰে। গুণাটো অলপহে দিয়া হৈছে কাপোৰযোৰ, সূতাই বেছিকৈ দিয়া আছে। আৰু আপোনালোকে সূতাৰ কোৱালিটিটো আমাৰ বিৰাট ভাল পাব। আৰু গুণাৰ বহুতে গুণা ফুলৰ কাপোৰ পিন্ধিবলৈ অলপ টান পায়, কিন্তু গুণাৰ কোৱালিটিটো বিৰাট ভাল পাব। আমি যিটো নেকি পাটৰ কাপোৰত গুণা দিয়া হয় সেই গুণাটোৱে দিয়া হয়, কাৰণ কাপোৰযোৰ যিহেতু যথেষ্ট মানে ধুনীয়াকৈ বোৱা হয়, যদি গুণাটো বেয়া দিয়া হয় কাপোৰযোৰ নষ্ট হৈ যাব, ডিজাইনে নষ্ট হৈ যাব। সেইকাৰণে গুণাটো বিৰাট ভাল মানে কোৱালিটি দিয়া হয়। এয়া চাওক, এযোৰ গছ বুটা ডিজাইন থকা লাইট কালাৰ, এযোৰ ল'ব পাৰিব আপোনালোকে 2500 টকাত। মেহেন্দি কালাৰ আছে, হয় মেহেন্দি কালাৰ আছে, ৰ'ব দেখাম বাৰু, মেহেন্দি কালাৰ আছে, তাৰ ওচৰতে আছে, মই দেখাব লৈছোঁ বাৰু। এয়া চাওক, এয়া গছ বুটাৰ ডিজাইন থকা এযোৰ লওক আপোনালোকে, স্ক্ৰীনশ্বট লওক। এখন মেখেলা আৰু চাইড পটি আছে, ব্লাউজ পিচ চিম্পুল, এযোৰ লাভ কৰিব 2500 টকাত। চাৰিখন উনি আছে মেহেন্দি কালাৰ, মেহেন্দি কালাৰ এযোৰ দেখাব লৈছো 2000 টকা। চাৰিখন উনি ডাইট দুনিতকে অলপ পাতল থাকিব, এযোৰ মূল্য হ'ব 2000। মেহেন্দি কালাৰ, মেহেন্দি কালাৰ ভিডিঅ'ত অলপ কালাৰটো আপোনালোকে কেনেকুৱা দেখা পাইছে গম পোৱা নাই, চাওকচোন। এযোৰ ল'ব পাৰিব ৰঙা আৰু গুণাৰ কাম কৰা মেহেন্দি কালাৰ, এযোৰ ল'ব পাৰিব আপোনালোকে 2000 টকাত। চাওক যথেষ্ট ধুনীয়া, স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে, স্ক্ৰীনশ্বট ল'ব। এ চাওক, ৰঙা আৰু গুণাৰ কাম কৰা মেহেন্দি কালাৰ মাত্ৰ 2000। বিপুৰীয়াত এছ কালাৰ মিক্স পাট কাপোৰযোৰ পামনে? হয়, এছ কালাৰ বিপুৰীয়াত অৰ্ডাৰ কৰিব লাগিব। বিপুৰীয়া শাখাৰ মোবাইল নাম্বাৰ লৈ আপোনালোকে মেছেজ কৰিব। এযোৰ আপোনালোকক দেখালোঁ মেহেন্দি কালাৰ, আৰু এখন মেখেলাখন এযোৰ ল'ব পাৰিব আপোনালোকে 2000 টকাত। স্ক্ৰীনশ্বট লওক। আৰু ইয়াৰ লগত আছে চাইড পটি, ব্লাউজ পিচ চিম্পুল, শিৱসাগৰতো পাব, সকলো ঠাইতে আপোনালোকে কাপোৰবিলাক আমাৰ ল'ব পাৰিব। আৰু এটা বিৰাট ধুনীয়া যোৰা আপোনালোকক দেখাব লৈ আছোঁ, ৰ'ব, বোৱা কাপোৰৰ মাজতে পলিপাত, এইটো প্ৰাইচটো কোৱাচোন, প্ৰাইচটো কোৱাচোন, কেইবা পিছো আছে, বহুত ধুনীয়া কাপোৰ চাওকচোন, মাত্ৰ 2200 টকা। এই কালাৰটো খুব ভাল লাগে মোৰ, দুটা পিচ ৰেডি আছে, মাত্ৰ 2200 টকাত আপোনালোকে ল'ব পাৰিব। পলিপাত, এইটো কিন্তু হেণ্ডমেড নহয়, মেচিন মেড, বিৰাট ধুনীয়া, বিয়া বাৰু পিন্ধি যাব পাৰে, পুৰা বিৰাট ধুনীয়া মেহেন্দি কালাৰ, বিশেষকৈ বহুত ধুনীয়া লাগে এইযোৰ, চাওকচোন, গোটেই গাত গুণাৰ কাম কৰা মাত্ৰ 2200 টকা। বিয়া আহি আছে যদি ঘৰত বা কাৰো ফ্ৰেণ্ডৰ, তেতিয়াহ'লে এইযোৰ পিন্ধিব পাৰে, বহুত ধুনীয়া লাগিব, হেভি কাম কৰা পলিপাত। আৰু এয়া চাওক চাইড পটি, বহুত ধুনীয়া লাগিব এইযোৰ পিন্ধিলে, এইযোৰ চাওক কালাৰ কিন্তু বিৰাট ধুনীয়া মেহেন্দি, আৰু এয়া গোটেই গাত গুণাৰ কাম কৰা আছে। লুকুমণি দাস ন কাপোৰ ল'ব বিচাৰিছে, আপুনি স্ক্ৰীনশ্বটটো ল'ব, যিযোৰ লয় আৰু হোৱাটছএপত মেছেজ কৰিব। এইযোৰ কিন্তু যথেষ্ট ধুনীয়া, বেনাৰসী শাড়ীৰ দৰে লাগিব পিন্ধিলে, আৰু এইযোৰ আপোনালোকে 2200 টকাত ল'ব পাৰিব, যথেষ্ট ধুনীয়া চাওক, গাত লিপিড খাই থাকিব পিন্ধিলে, বহুত ভাল লাগিছে, হয় কালাৰটো বহুত বেছি ধুনীয়া, মোৰ এই কালাৰটো ভাল লাগে, গতিকে আপোনালোকেও যদি ভাল পায় ল'ব পাৰিব, বিৰাট ধুনীয়া, 2200 টকা, দুটা পিচ আছে, এয়া চাওক স্ক্ৰীনশ্বট ল'ব, আপোনাক ধুনীয়া লাগিছে, ধন্যবাদ প্ৰীতি কাশ্য, এযোৰ বিৰাট ধুনীয়া কাপোৰযোৰ, সেইকাৰণে আচলতে পিন্ধাৰ কাৰণে ভাল লাগিছে, কিন্তু কাপোৰবিলাকে তেনেকুৱা আচলতে ভাল লাগে। আৰু এয়া চাওক, এইখন মেখেলা, মেখেলা বিৰাট ধুনীয়া, এয়া চাওক কালাৰ কিন্তু যথেষ্ট ধুনীয়া, পিন্ধি ভাল পাব। আৰু এইটো ব্লাউজ পিচ, এটা চাইড পটি থাকিব, ব্লাউজ পিচটো চিম্পুল হ'ব, কাপোৰযোৰ যিহেতু বহুত হেভি হয়, নতুন ডিজাইনৰ নুনি কটন ন, মেচিন মেড, মেচিন মেড নুনি কটন বহুতে পিন্ধিব বিচাৰে, এইযোৰ 1200 টকাত আপোনালোকে ল'ব পাৰিব, চাওকচোন গেৰ ডিজাইন কটন হ'ব, কাপোৰটো পিন্ধি ভাল পাব গৰমত, কম প্ৰাইজত ধুনীয়া কাপোৰ, মাত্ৰ 1200 টকা, বহুত আহল বহল হয়, এয়া চাওক মাত্ৰ 1200 টকাত ল'ব পাৰিব। মাজভাগত এনেদৰে ডিজাইন থাকিব, গেৰ ডিজাইন,
গাত লাগি থাকিব, ৰিপিট খাই থাকিব, কাপোৰ ফুলি নাথাকে, গৰমত পিন্ধি ভাল পাব, ঘাম খুহি ৰাখিব, কাপোৰ কোৱালিটিটো ভাল পাব, মাত্ৰ 1200 টকা। চাওক এইটো স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে। গেৰৰ ডিজাইনে ভাল পায় বহুতে। আৰু দেখাই আছোঁ, আৰু এটা কালাৰ দেখাম, এখন মেখেলা। কি কি কালাৰ আছে কালাৰকেইটা মই দেখাই দিম এতিয়া। 1200 টকা ল'ব পাৰিব, অফাৰ প্ৰাইচে ক'ব লাগিব, খুব কম প্ৰাইচত দি থকা হৈছে এইকেইটা ছেট। আৰু এয়া ব্লাউজ পিচ, গোটেই গাত বুটা থাকিব, এইটো ব্লাউজ পিচ হ'ব। এবাৰ দেখাইছিলোঁ এদিন, বহুতে বিচাৰিছিল, আকৌ মাজতে ষ্টক নাছিলে, আহি পাইছে 1200 টকা। আৰু ইয়াত এটা কালাৰ আছে, কালাৰটো অৰেঞ্জ কালাৰ, এইটো কালাৰত আছে, অলপ খুলি দেখাওঁ তেতিয়া গম পাব ডিজাইনটো। মেখেলা আৰু ব্লাউজ পিচ ছেম হ'ব, মই চাদৰখনকে খুলি খুলি দেখাই দিওঁ, তেতিয়া সোনকালে বেছি দেখুওৱা হ'ব। এয়া চাওক, এইটো কালাৰ লাইট কালাৰ, গেৰৰ ডিজাইনে হয়, এই কালাৰটো ল'ব পাৰে, এইযোৰ 1200 টকাত। হেভি মিচিং ছেট আছে, কিন্তু আজি দেখাব সময় নহ'ব নেকি, 5 মিনিট সময়হে আছে। আৰু এয়া চাওক, এইযোৰ আপোনালোকে ল'ব পাৰিব 1200 টকাত, অৰেঞ্জ কালাৰ, যথেষ্ট ধুনীয়া কাপোৰটো, বিৰাট ধুনীয়া, এচি কটনৰ দৰে হয়, বহুত ভাল পাব পিন্ধি, গৰমত বহুত ছফ্ট হয় আৰু ধুলেও পটককৈ শুকাই যাব কাপোৰযোৰ। এইযোৰ 1200 টকাত ল'ব পাৰিব। মেখেলা ব্লাউজ পিচ এনেকুৱাই হ'ব ডিজাইনটো, গতিকে মই চাদৰকেইখন খুলি খুলি দেখাই দিছোঁ, বেছিকৈ দেখাব বিচাৰিছোঁ আপোনালোকৰ কম সময়। এইটো সৰিয়হ ফুলৰ কালাৰ, হালধীয়াই হয়। আৰু এয়া চাওক, এইযোৰ এইযোৰ যথেষ্ট ধুনীয়া লাগিব পিন্ধিলে। এইযোৰ ল'ব পাৰে, এইটো যোৰা কিন্তু বেছি ভাল লাগিছে, গোটেইকেইযোৰতকৈ বেছি ভাল লাগিছে। এইযোৰ আপোনালোকে ল'ব পাৰিব 1200 টকাত। আচলৰ কালাৰ চাওক, ৰেড ব্লেক এনেদৰে বুটা আছে, মাজভাগত এনেদৰে ডিজাইন থাকিব আপোনাৰ। অঁ হয়, পাৰ্বিন চুলতানা, ধন্যবাদ। এয়া চাওক, কবিতা বড়ো, কি খবৰ তোমাৰ? মোৰ খবৰ ভালেই। এইযোৰ চাওক, এইযোৰ পিন্ধিব পাৰিব আপোনালোকে 1200 টকাত ল'ব পাৰিব, পিন্ধিব পাৰিব, যথেষ্ট ধুনীয়া হয়। আৰু এটা কালাৰ, লাইট কালাৰ, ক্ৰীম কালাৰৰ এয়াযোৰ আছে, মাত্ৰ 1200। সোনকালে সোনকালে আপোনালোকে বুকিং কৰিব। আৰু এইটো কালাৰ আৰু দেখাম মই, দুটা পিচ আছে, ছেম কালাৰ দুটা পিচ আছে, একেবাৰে লাইট কালাৰ, বহুত ধুনীয়া লাগিব, ডেইলি ইউজ কৰিব পাৰে, অফিচ ডিউটিলৈ যাওঁতে পিন্ধি যাব পাৰে, বজাৰ সমাৰ কৰিবলৈ পিন্ধি যাব পাৰে। এয়া চাওক, 1200 টকাত ল'ব পাৰিব। এতিয়া দেখাম মই গ্ৰীণ কালাৰ এযোৰ, আৰু এইটো কালাৰ এটা পিচ আছে, এইটো দেখুওৱা হৈছে, তিনিযোৰ আছে, এইযোৰ একে হয় কিন্তু ইয়াৰে ইয়াতে ছেম হয়, ছেম তিনি পিচ আছে, এনেকুৱা তিনিগৰাকীয়ে ল'ব পাৰিব। তাৰপিছত মই দেখাব লৈছো আৰু বেলেগ, ডাইটনুনি লাইট কালাৰ 2500, স্কাই ব্লু আছে নেকি? হয়, মই আপুনি পিন্ধা কাপোৰযোৰ কি কাপোৰ? মোৰ পিন্ধাযোৰ ডাইটনুনি, এয়া মই এনেকৈ এইযোৰ লৈছোঁ যে কাঠ, সেইযোৰো ডাইটনুনিয়ে হয়। এয়া চাওক, স্কাই ব্লু আৰু হোৱাইট কালাৰ বুটা আছে, স্কাই ব্লুত ব্লু আৰু হোৱাইট বুটা আছে, এইযোৰ ডাইটনুনি আপোনালোকে ল'ব পাৰিব, এইযোৰ আপোনালোকে 2500 টকাত ল'ব পাৰিব। স্ক্ৰীনশ্বট ল'ব, ধুনীয়া কালাৰ, চিলভাৰ গুণাৰ কাম কৰা আছে, কেঁচা মুগা গুণা ফুলৰ চিংগুল মেখেলা, ন কেঁচা মুগা গুণা ফুলৰ নাপাব, টচ মুগাহে পাব। আৰু এইখন মেখেলা, এযোৰ ল'ব পাৰিব আপোনালোকে 2500 টকাত, ডাইট নুনি, আৰু চিলভাৰ গুণা আছে, ছাইড পটি আছে, গতিকে স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে। আৰু এতিয়া হেণ্ডমেড পলিপাট এযোৰ দেখাম, মই পিন্ধা কাপোৰযোৰ ভাল লাগিছে জনাইছে, ধন্যবাদ। আচলতে কাপোৰযোৰ চিলাই ল'লে পিন্ধিলে বহুত সকলো কাপোৰে ভাল লাগে, মেখেলা চাদৰে তেনেকুৱা, যিযোৰ এগৰাকী যিকোনো মেখেলা চাদৰ পিন্ধিলে এগৰাকী মহিলাক ভালেই লাগে। আৰু আমি কুৰ্তা চুৰিদাৰ যিমানেই ধুনীয়া ধুনীয়া নিপিন্ধো, মেখেলা চাদৰযোৰ চিম্পুল এটা যোৰা চিলাই পিন্ধিলে কিবা এটা বহুত বেছি শুৱনি লাগে। আৰু এয়া চাওক, যথেষ্ট ধুনীয়া গ্ৰীণ কালাৰৰ গছ বুটা ডিজাইনৰ এযোৰ ল'ব পাৰে, পলিপাত, হেণ্ডমেড পলিপাত, এনেদৰে সৰু সৰু বুটাৰ কাম কৰা। চাওক, যথেষ্ট ধুনীয়া, ছফ্ট হ'ব কোৱালিটিটো, গৰমত পিন্ধি ভাল পাব। কাপোৰযোৰ প্ৰাইচ 2000 টকা, 2000 নতুন ডিজাইন, চাওক 2000 টকাত ল'ব পাৰিব। ধুনীয়া মীনা কৰা আছে, গছ বুটা ডিজাইনৰ ৰেড য়েল্ল' মীনা কৰা, এই চাদৰ বহুত ছফ্ট হ'ব, মানে পাটৰ কাপোৰৰ নিচিনা লাগিব পিন্ধিলে। এইকেইটা ছাইড পটি, ব্লাউজ পিচটো চিম্পল, মেখেলাখনৰ ওপৰলৈকে বুটা আছে, আহল বহল হ'ব,
গটিকে এজোৰ ভাল লাগিলে আপোনালকে স্ক্রিনশট লৈ লও বহুত ধুনিয়া ঘন ঘন বুটাৰ কাম কৰা এতিয়া মই পলিপাত হোৱাইট কালৰ দেখাম এয়া কিন্তু হ্যান্ডমেড অর্থাৎ তাতখালত বোৱা হয় আৰু এয়া নিজা ডিজাইন কৰি বোৱা হৈছে গটিকে আপোনালকে দিয়া মতে একমাত্র এনেকুৱা ডিজাইনৰ কাপোৰ বিলাক পাব বেলেগত বিচাৰি থাকিলে এতিয়া লগে লগে নাপাব পিছত কোনোবা নকল কৰি বনাই বহুতে তেতিয়া পাব পাৰে কিন্তু ফার্স্ট মানে আপোনালকে ডিজাইন বিলাক আমি যিখিনি দেখাই আছো আমাৰ ইয়াতে পাব আৰু সব যথেষ্ট ধুনিয়া বোৱা কাপোৰ এজোৰ হ্যান্ডমেড পলিপাত জোৰোণ বা বিয়া তেনেকুৱা পিন্ধি যাব ভাল পাব বিৰাট ধুনিয়াকৈ বোৱা হৈছে গুণা আৰু সূতাৰ কাম কৰা মাল্টি কালাৰ বুটা দিয়া হৈছে এজোৰ কিন্তু বিৰাট ধুনীয়া লাগিব পাটৰ কাপোৰৰ দৰে দেখাত আৰু চাইড পটি আছে পিংক কালাৰ বুটা থকা আৰু এইখন চাওক এজোৰ ল'ব পাৰিব আপোনালোকে যদি ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লওক যথেষ্ট ধুনীয়া হয় আৰু এইটো আচলৰ ডিজাইন প্ৰাইচটো 2000 টকা মানে নতুনকৈ বনোৱা হৈছে সেইকাৰণে প্ৰাইচটো খুদিব লগা হৈছে আচলতে 2000 টকাত আপোনালোকে ল'ব পাৰিব যথেষ্ট ধুনীয়া আৰু ৰুবিনা শইকীয়া ধন্যবাদ শাড়ী হ'ব নেকি বাইদেউ শাড়ী হয় আছিল ষ্টেপ ফুল কটন আছে ইয়াত আছে ৰেডি কেঁচা পাটৰ শাড়ীবিলাক দেখুওৱা হৈছে আগৰ লাইফত ষ্টেপ ফুল কটন কালি আহি পাব শাড়ীবিলাক ৰেডি কৰিব দিয়া হৈছে ৰেডি কৰিব দিয়া হৈছে যিকেইখন আছে দেখুওৱা হৈছে ৰেডি কৰিব দিয়া হৈছে আহিলে আপোনালোকক দেখাম এয়া মেখেলা ওপৰলৈকে বুটা আছে এখন 2200 পলিপাত দেখা পাইছে ন এয়া হেণ্ডমেড পলিপাতটো দেখাইছোঁ আৰু ব্লাউজ পিচৰ চিম্পুল এটা চাইড পটি আছে এইযোৰ আপোনালোকে ল'ব পাৰিব 2000 টকাত এটা লাইট কালাৰ 2000 টকাত ল'ব পাৰিব এযোৰ এযোৰ লাইট কালাৰ পলিপাত বহুত ধুনীয়া হয় বগাযোৰ ধুনীয়া গিফ্ট দিবও ভাল লাগিব বিয়া বাৰুত এয়া চাওক এযোৰ ল'ব পাৰিব মাত্ৰ 2000 টকা যথেষ্ট ধুনীয়া সৰু সৰু বুটাৰ কাম কৰা এযোৰ পলিপাত লাইট কালাৰ অলপ আনকমন কালাৰটো মাত্ৰ 2000 টকাত ল'ব পাৰিব হেণ্ডমেড পলিপাত স্ক্ৰীনশ্বট ল'ব মাজভাগটো সৰু সৰু বুটাৰ কাম কৰা আৰু ইয়াত আছে মেখেলা নতুন আৰু পলিপাত দুটামান নতুন ছেট দেখাম আৰু সৰু ছোৱালীৰ কাৰণে বিহু নাচিবৰ কাৰণে মেখেলা চাদৰ আছে ন আমাৰ লগত দেখাই দিওঁ 8 বাজিলে আৰু বেছি সময় নাই কিন্তু কালেকশ্যন বহুতখিনি ৰাখি লৈছিলোঁ দেখাবলৈ থাকিয়ে যাব 8:30 বজাত যিহেতু মাৰ্কেট বন্ধই হয় এখন মেখেলা হেণ্ডমেড পলিপাত আৰু ব্লাউজ পিচটো এইটো কালাৰটো ডাৰ্ক হ'ব অলপ এযোৰ ল'ব পাৰিব আপোনালোকে 2000 টকাত এতিয়া সৰু ছোৱালীৰ বিহুত নাচিবৰ কাৰণে বহুতে ভাবি থাকে যে ঘৰত 4-5 বছৰীয়া 3 বছৰীয়া ছোৱালী আছে যে বিহুত কেনেকুৱা লাগিব পিন্ধিলে বিহুত পিন্ধিবৰ কাৰণে মেখেলা চাদৰ কেনেকুৱা চিলাম কি এনেকুৱা চিন্তা কৰি থাকোঁ বিশেষকৈ ময়ো চিন্তা কৰি থাকোঁ তেনেদৰে সৰু ছোৱালীৰ কাৰণে ৰেডি কৰা হৈছে মেখেলা চাদৰ আৰু খুব কম প্ৰাইজত আপোনালোকে ল'ব পাৰিব মই দেখাম এতিয়া এইযোৰ ল'ব বিচাৰিছে ন কণ্টেক্ট কৰিব এয়া যদি এটা যোৰা লয় 450 টকা সৰু ছোৱালীৰ বিহু নাচিবৰ কাৰণে এতিয়া ল'লেহে বিহুত পিন্ধিব পাৰিব মাত্ৰ 450 টকা আৰু যদি আপোনাৰ দুটা যোৰা ল'লে 400 টকা হ'ব মানে এটা এড্ৰেছত আৰু এটা যোৰা যদি এটা এড্ৰেছত পঠাব লাগে তেন্তে 500 টকা কাৰণ পঠাওঁতে 100 টকা খৰচ হয় সেইকাৰণে আপোনালোকে এইটো যোৰা এটা যোৰা যদি অৰ্ডাৰ কৰে 500 টকাত ল'ব পাৰিব আপোনালোকে 500 টকা পে'মেণ্ট কৰিব লাগিব আৰু যদি আপোনালোকে দুটা যোৰা এটা এড্ৰেছত লয় তেন্তে আপোনালোকে 800 800ত ল'ব পাৰিব চাওক যথেষ্ট ধুনীয়া মুগা কালাৰত এনেদৰে পাৰি আছে কেনেকুৱা লাগিব চাওকচোন যথেষ্ট ধুনীয়া এখন চাদৰখন হ'ব মোকটো চুটিয়া হ'ব বাচ্চাৰ হয় মানে মানে পিন্ধি দেখাম আছোঁ আহচোন মই পিন্ধি দেখোঁ আহিব এইখন মেখেলা বহুতে সুধি থাকে আৰু বিশেষকৈ আমাৰ অসমৰ বাহিৰত থকা বহুত কেইগৰাকী বাইদেউ বিচাৰি আছিল সৰু বাচ্চাৰ মেখেলা চাদৰ লাগে বুলি মই দেখাই দি দিম বাৰু আহচোন দেখাই দিম মোৰ ছোৱালী আছে আজি মই দেখাই দিছোঁ কেনেকুৱা লাগিব চাওক এইখন মেখেলা হ'ব এইখন মেখেলা এনেকৈ থাকিব অলপ এইখন মেখেলা হ'ব চাওকচোন আৰু এইখন চাদৰ এনেদৰে ডিজাইনটো হ'ব দেখাই দিয়াচোন তুমি আচ্ছা যেতিয়া দেখাই দিওঁ ছোৱালী আছে লগতে আজি সেইকাৰণে দেখাই দিছোঁ কেনেকুৱা হ'ব এইটো নাচিব পাৰিব মানে
হুঁচৰি কোৱা ছোৱালী বিলাকে সৰু ছোৱালীয়ে চাওঁ দেখাই দিছো এয়া এনেদৰে লাগিব সৰু ছোৱালীৰ কাৰণে ভালকৈ দেখাই দিয়া এইটো এনেদৰে এৰি কৰিব পাৰিবা ধুনীয়া লাগিব এনেকৈ 400 ল'ব পাৰিবা এনেদৰে বনোৱা হৈছে যথেষ্ট ধুনীয়া হয় জাষ্ট দেখাই দিছো কেনেকুৱা লাগিব হাঁহি দিয়া অলপ মাছকে এযোৰ এটা দেখাই দিছো কেনেকুৱা লাগিব मात्र 400 টকাত লব পাৰিব গামুছা চাদৰ মেখেলা পাম নেকি হয় পাব এয়া এখন মেখেলাখন এখন চাদৰখন মুগা কালাৰটো বেছি ভাল লাগিব ৰেড কালাৰ পাই থকা আৰু এটা সাইড ব্লাউজ পিস ब्लाउज पीस मुगा कलर तो बेसि भाल लगे रंगामणि पिंधिले ब्लाउज पीस हम एजोर स्क्रीनशॉट तो लब जो अपने लम बुली भाविसे 400 हम और एड्रेस पठाले 500 अर्थात 500 टका लब पारिबो जदि दुजोर एटा एड्रेस लगे अपना 800 ল'ব পাৰিব উৰ্মি সোনোৱাল ধন্যবাদ এজু দেখালো বহুতে বিচাৰি থাকে কাৰণ আমি সকলোৱে ধৰ নিজৰ কাৰণে পিন্ধি আছো কিন্তু ছোৱালীজনী হুঁচৰি গাবৰ কাৰণে বা বিহুত পিন্ধাবৰ কাৰণে কি কাপোৰ ল'ম আচলতে বহুতে কৈয়ে আছে এইকেইদিন কল কৰি কৈ কৈ আছে যে এনেকুৱা আছে নেকি বাচ্চাৰ কাপোৰ ছোৱালীৰ কাপোৰ এনেকৈ এইটো ব্লাউজ পিচ এয়া চাওক কাপোৰবিলাক পলিপাত হয় এটো পলিপাত হবো অলপ মানে বেছি কোমল নহয় অলপ বেছি পিছলো নহয় ওয়া মইনার কারণে ভাল লাগিছে না ধন্যবাদ এ সা এখন মেখেলা আৰু এখন মেখেলা হবো তাৰ পিছত এখন সাদৰ এজু সাদৰ হবো বাংগালৰ দিব পাৰিব নেকি আ হয় পাৰি মাগালৰ দিব পাৰি এখন সাউছৰ এখন সাদৰ আসলে মিটার কাপড় লয় বেলা সিলালে বেশি খরচ তো পড়ব সিলনির খরচ আর কাপড়ের খরচ পড়ি সেইকারণে আমি বেশিকে বনাইছো আপনাদের লব পাৰিব আপনাদের কারণে সোয়ালি বিলাকর কারণে সরু সোয়ালির কারণে এয়া চাও এজোর ইয়েলো কালার এনেকে রঙা বুটা থাকিব এখন মেখেলা হব ব্লাউজ পিস আছে গোটেই গা বুটা থাকিব আর এখন হব সাদর আর এখনো লব পাৰিব এজোর স্ক্রিনশট লব পাৰিব মই দেখাই দিও আর দুজোরমান এয়া চাও এখন সাদৰখন হ'ব আৰু এজোৰ ল'ব পাৰিব আপোনালোকে 500 ত 500 টকা কিন্তু দুটা জোৰা যদি এটা এড্ৰেছত দিয়ে তেন্তে হলে আমি 800 ত দিব পাৰিম ইয়া সব স্ক্ৰিনশট ল'ব নগাঁওত আছে হয় নগাঁওত আছে আমাৰ আখা আছে নগাঁওত আৰু ইয়াতে কালাৰ আছে এটো কালাৰ এটা আছে লাইট কালাৰ এজোৰ সব আৰু এয়া এখন সাদৰ পিংক কালাৰ আৰু এটা আছে অলপ কফি কালাৰ দৰে আছে এটো চাও এজোৰ লব পাৰিব ধেমাজিটো লব পাৰিব হয় আপোনালোকৰ ঠিকনা দিলে এড্ৰেছ দিলে আমি 500 পেমেন্ট কৰি দিলে কুৰিয়াৰ কৰি পঠাই দিম শিপিং চাৰ্জ এক্সট্ৰাকে নালাগে আৰু আৰু এটো এটা দেখালো আৰু এজোৰ দেখাই দিওঁ তাৰপিছত এতিয়া মই আৰু এটা নতুন ডিজাইনৰ কাপোৰ দেখাব লৈ আছোঁ এয়া এটো বিৰাট ধুনীয়া এই কালাৰটো স্ক্ৰিনশ্বট ল'ব দহ বছৰ ছোৱালীৰ কাৰণে এইটো ৰ'ব চাই লওঁ হৈ যাব লাগে হয় 8 বছৰ ছোৱালীৰ কাৰণেতো ধুনীয়াকৈ হয় মই পিন্ধাই চাইছোঁ ঘৰত 8 বছৰ ছোৱালীৰ কাৰণে হ'ব এয়া চাওক এয়া ইমানমান হ'ব দীঘলটো দীঘলটো ইমান হ'ব ব্লাউজ পিচ আৰু চাদৰখন চাওকচোন মই জাষ্ট দেখাই দিছোঁ মোকতো সৰুৱে হ'ব পলিপাত মাত্র 2000 টাকা নেভি ব্লু এখন ব্লাউজ সাইড পটি আর এখন মেখেলা ডিজাইনটো মই দেখাই আছো আপোনালোকক ঘেৰৰ ডিজাইন চাদৰ নেভি ব্লু কালাৰ চাদৰ এয়া
গেৰ ডিজাইনৰ এয়া এনেদৰে ডিজাইন থাকিব মাছ ভাগত কেমেৰাটো কি কৈ থ'ব এয়া চাওক এইযোৰ ল'ব পাৰিব আপোনালোকে 2000 গেৰ ডিজাইনৰ পলিপাত মাছ ভাগত এনেদৰে ডিজাইন থাকিব সৰু সৰু গোটাৰ কাম কৰা আৰু এয়া আচলটো এইটো কালাৰ ধুনীয়া পাব আপোনালোকে নতুন ডিজাইনৰ পলিপাত যোৰা মাত্ৰ 2000 টকাত আপোনালোকে ল'ব পাৰিব আৰু এখন হ'ব মেখেলা মেখেলা আৰু ব্লাউজ পিচটো ধুনীয়া ব্লাউজ পিচটো এটো হ'ব ব্লাউজ পিচটো এনেদৰে থাকিব গতিকে বিৰাট ধুনীয়া কালাৰটো মাত্ৰ 2000 টকা পলিপাত আপোনালোকে পলম নকৰিব সোনকালে সোনকালে বুকিং কৰিব যথেষ্ট ধুনীয়া হয় আৰু এটা কালাৰ আছে এইটো এটা নতুন ডিজাইনৰ একেই ডিজাইন একেই কালাৰ বেলেগ বেলেগ একেদিন এই সপ্তাহৰ নতুন কালেকশ্যন এয়া চাওক চাদৰখন এনেকুৱা হ'ব মই আঁতৰৰ পৰা দেখাই দিছোঁ মাছ ভাগৰ ডিজাইনটো থাকিব গেৰৰ ডিজাইনটো এইটো এনেদৰে থাকিব মাছ ভাগত এনেদৰে ডিজাইন থাকিব চাদৰখনৰ তাৰপিছত এই আচলটো এনেদৰে থাকিব ডিজাইনবিলাক এইখন ভাল লাগিব ৰংচঙীয়া কাপোৰযোৰ আৰু এইযোৰ আপোনালোকে 2000 টকাত ল'ব পাৰিব যিকোনো ঠাইত এইযোৰ হয় পলিপাত হয় ব্লাউজটো কণ্ট্ৰাষ্ট ব্লাউজটো এই কালাৰটোৰ এই কালাৰটো হ'ব ব্লাউজ ব্লাউজ পিচ গোটেই গাত বুটা আছে এখন মেখেলা পাৰ্টিৰ হয় এয়া ডেইলি ইউজ কৰাতকৈ পাৰ্টি যিকোনো পাৰ্টিত পিন্ধি যাব পাৰে চাওক ধুনীয়া কাপোৰযোৰ মাত্ৰ 2000 টকা স্ক্ৰীণশ্বট ল'ব আৰু এইযোৰ দেখাব লৈছোঁ ব্লেক কালাৰ এয়াযোৰ আছে ক'লা ৰঙৰ বেঙুনীয়া ৰঙৰ ব্লাউজ পিচ আছে ক'লা ক'লা আৰু বেঙুনীয়া আৰু গুণাৰ কাম কৰা এইখন চাদৰ মাখনৰ মাজভাগত থাকিব আৰু আচলটো এয়া ক'লা এনেদৰে মাজত উকা থাকিব এইখিনি আৰু এইটো আচলৰ ডিজাইন তাৰপিছত ইয়াৰ লগত আছে ব্লাউজ পিচ আছে মেখেলা আছে এইখন মেখেলা এইটো চাওক মেখেলা পাৰ্পল আৰু ব্লেক এইটো ব্লাউজ পিচটো ব্লাউজ পিচ ধুনীয়া হয় গোটেই গাত গুণাৰ কাম কৰা আছে গৌৰেশ্বৰত ব্ৰাঞ্চ নাই এয়া চাওক যথেষ্ট ধুনীয়া এইটো ব্লাউজ পিচ হ'ব আৰু এইখন হ'ব মেখেলা আৰু আপোনালোকে এযোৰ ল'ব পাৰিব 2000 টকাত আৰু এটা বিৰাট ধুনীয়া হেভি ডিজাইনৰ কাপোৰ দেখাব লৈছোঁ ইয়াৰে 2200 টকাত বেবী পিংকৰে হ'ব কালাৰটো বহুত ধুনীয়া গুণাৰ কাম কৰা 2200ত ল'ব পাৰিব চাওক এযোৰ 2200 টকা চাওক পলিপাত মাত্ৰ 2200 টকাত ল'ব পাৰিব বিৰাট ধুনীয়া হয় কালাৰটো লাইট কালাৰ আৰু গ'ল্ডেন গুণাৰ কাম কৰা আছে এয়া চাওক সোণালী ৰঙৰ গুণাৰ কাম কৰা ডাঙৰ বুটা আছে আচলটো আৰু সৰু সৰু বুটাৰ মাজভাগত বিৰাট ঘন ঘনকৈ আছে এযোৰ আপোনালোকে ল'ব পাৰিব 2200 টকাত গতিকে পলম নকৰিব ধুনীয়া কাপোৰ আৰু মেখেলা আছে গোটেই গাত বুটা আছে চাদৰখনৰ মেখেলাখন এইখন মেখেলাখনো যথেষ্ট ধুনীয়া পলিপাত খুব বেছি চলি আছে এইকেইদিন বিয়া বাৰু এইবিলাকত পিন্ধিবৰ কাৰণে এইটো ব্লাউজ পিচৰ ডিজাইন ব্লাউজ পিচটো উকা হ'ব কাপোৰযোৰ বিশেষকৈ বহুত হেভি গোটেই গাত বুটা দিয়া হৈছে সেইকাৰণে এইযোৰ আপোনালোকে 2200 টকাত ল'ব পাৰিব আৰু এটা ধুনীয়া কালাৰ দেখাইছোঁ এইটোতো কালাৰটো ধুনীয়াই লাইট কালাৰ যোৰহাটত পাব হয় ৰেডযোৰ যোৰহাটত পাব আপোনালোকৰ ঘৰৰ ঠিকনা দিব অনলাইন পে'মেণ্ট কৰিবলৈ যদি সুবিধা নহবা আমাৰ শাখাৰ লগত যোগাযোগ কৰিব এয়া এটা কালাৰ ধুনীয়া গুণাৰ কাম কৰা আছে এযোৰ আপোনালোকে ল'ব পাৰিব 2200 টকাত খুব সোনকালে সোনকালে আপোনালোকে স্ক্ৰীণশ্বটটো ল'ব লাইভটো শেষ কৰিব লৈছোঁ আৰু কাপোৰবোৰ বৰ ধুনীয়া লাগিছে বাইদেউ ধন্যবাদ 8 বজালৈকে কৰাৰ কথা আছিল 8:12 হ'লে আৰু এতিয়া আপোনালোকে শাখাবিলাকৰ মোবাইল নাম্বাৰ লওক আজিৰ লাইভটো ইয়াতে সমাপ্ত কৰিব লাগিব কাপোৰ আকৌ অহা কাইলৈ নতুন কালেকশ্যন লৈ আহিম এয়া চাওক এইখন মেখেলা আৰু ইয়াতে আছে ব্লাউজ পিচ আৰু এটা ছাইড কুৰ্তি এযোৰ ল'ব পাৰিব আপোনালোকে 2200 টকাত গতিকে সকলো কাপোৰবোৰ ভাল লাগিছে জনাৰ বাবে অশেষ ধন্যবাদ আৰু সমূহ দৰ্শকক আজিৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে সকলোৱে সহযোগ কৰাৰ বাবে আৰু আপোনাৰ শাৰীবোৰ কালেকশ্যন দেখাবচোন ন শাৰীৰ কালেকশ্যন আজি দেখাব নোৱাৰিম অহা কাইলৈ দেখাম গোটেইবিলাক ৰেডি কৰিব দিয়া হৈছে দহিপতি কৰি পেলাই শাৰীবিলাক চেল কৰা হয় আৰু এতিয়া আপোনালোকে আমাৰ শাখাবিলাকৰ মোবাইল নাম্বাৰবিলাক লৈ লওক আৰু তাৰপাছত
আৰু খাহাবিলাকৰ মোবাইল নাম্বাৰ লৈ আপোনালোকে অনলাইন পেমেন্ট কৰিব দা অসুবিধা হ'লে তেখেতসকলৰ লগত যোগাযোগ কৰি এই কাপোৰযোৰ মোক লাগে বুলি তেখেতসকলক কণ্টেক্ট কৰিব, তেখেতসকলে আমাক অৰ্ডাৰ কৰি দিব, তেতিয়া তেখেতসকলৰ এড্ৰেছত আমি কাপোৰযোৰ পঠাই দিম। আৰু দুদিন বা তিনিদিন পাছত আপোনালোকে তেখেতসকলৰ ঠিকনালৈ গৈ আমাৰ খাহাবিলাকত গৈ কাপোৰযোৰ পেকেজমেণ্ট কৰি ল'ব পাৰিব, নাইবা তেখেতসকলে কিছুমানে নিজে আপোনালোকৰ ঘৰত গৈ হ'লেও কাপোৰযোৰ দি দিব। গতিকে আপোনালোকে কনফাৰ্ম বুকিং হ'লেহে আপোনালোকে খাহাৰ লগত যোগাযোগ কৰিব, নহ'লে কাপোৰযোৰ আপোনালোকে অৰ্ডাৰ কৰিব, আমি পঠাই দিম তেখেতসকলৰ এড্ৰেছত। আৰু তাৰপিছত যদি নলয় তেতিয়া অসুবিধা হয়, বেলেগেও লোৱা নহয়, আপোনালোকৰ কাৰণে পঠাই দিয়া হয়। গতিকে আপোনালোকে কনফাৰ্ম বুকিং হ'লেহে খাহাবিলাকত যোগাযোগ কৰিব। আৰু অনলাইন পে'মেণ্ট কৰিব হ'লে ডাইৰেক্ট আমাৰ 8822844768 এই নাম্বাৰটোতে এটা নাম্বাৰতে যোগাযোগ কৰিব, তেতিয়া সুবিধা হয়। আগৰ নাম্বাৰ মোবাইল নাম্বাৰবিলাক আপোনালোকে পেজত পাই গৈছে আগৰবিলাক, কিন্তু আগৰবিলাকত আমি দোকানত নাৰাখোঁ মোবাইলকেইটা, গতিকে কোনযোৰ কাপোৰ আছে কোনযোৰ নাই আমি গম পোৱা নহয়। সেইকাৰণে আচলতে আপোনালোকে 8822844768 এই নাম্বাৰটোত ডেইলি আমাৰ এতিয়া 8:30 বজালৈকে আমাৰ বৰ্তমান ষ্ট'ৰতে থাকিব মোবাইলটো, যিহেতু কোনযোৰ কাপোৰ আছে কোনযোৰ কাপোৰ নাই আমি চেক কৰি লগে লগে জনাব পৰা হয়, সেই নাম্বাৰটোহে কণ্টেক্ট কৰিব। এতিয়া আপোনালোকে শাখাৰ মোবাইল নাম্বাৰকেইটা লৈ লওক, এইকেইটা মোবাইল নাম্বাৰ ইয়াতে অলপ ভালদৰে চিনি নাপায় যেন লাগিছে। যোৰহাট টিয়ক তিতাবৰৰ পৰা আছে, আৰু যোৰত আছে গড়চুক, গুৱাহাটী খানাপাৰা, চিলাপথাৰ, ধেমাজি, লখিমপুৰ, বিশ্বনাথ, তিনিচুকীয়া, তেজপুৰ, তালাব তিনিচুকীয়া, দুলীয়াজান, তাৰপিছত ডিব্ৰুগড় আমোলাপট্টি চাৰিআলি, এইকেইটা স্ক্ৰীনশ্বট লৈ লওক আপোনালোকে। শিৱসাগৰ আছে, নাহৰকটীয়া আছে, বৰপথাৰ, গোলাঘাট বৰকাঠনি আছে, গোলাঘাট টাউন মিছন ৰোড আছে, বোকাখাট আছে, বোকাখাট টাউন আছে, বিপুৰীয়া আছে, লখিমপুৰ বিপুৰীয়া, বোকাজান কাৰ্বি আলং আছে, নগাঁও আছে, গোৱালপাৰা আছে, বৰপেটা আছে, তেনেদৰে নেলি জাগিৰত ওদালগুৰি, ডিগবৈ, বঙাইগাঁও, মৰিগাঁও, নাজিৰা, বিশ্বনাথ চাৰিআলি, চিৰিপানী, গাই দেউৰী, এইটো চিলাপথাৰত আছে, চিলাপথাৰ টাউনত আছে, লখিমপুৰ হাৰমতিত আছে, নগাঁও বৰহমপুৰ আছে, মাঘেৰিতা তিনিচুকীয়া, চৰাইদেউ ব্ৰাঞ্চ আছে, চানচাৰী, টুমুকী, তেজপুৰ টুমুকী, আমগুৰি টাউন, শিৱসাগৰ, নগাঁও মিছা, গৌৰীসাগৰ, শিৱসাগৰ আছে, তাৰপিছত বাইহাটা, কোকৰাঝাৰ, ডিমৌ, তিনিচুকীয়া, গোলাঘাট আৰু ধুবুৰী চাপৰ, ধুবুৰী চাপৰ পুৰণি গুদাম আছে, নগাঁও, মৰাণ, ডিব্ৰুগড়, ঘিলামৰা আছে, আৰু ধূপধৰা আছে, নলবাৰী চাপৰ আছে, আৰু মই গোগামুখৰ নাম্বাৰটো ইয়াতে লিখা হোৱা নাই, গোগামুখৰ নাম্বাৰটো আপোনালোকে লৈ লওক, মই কৈ দিছোঁ আপোনালোকক। আমাৰ লিষ্টখনত আচলতে থাকি গৈছে 56টা হৈছে, গোগামুখৰ মোবাইল নাম্বাৰটো লিখা হোৱা নাই, মই গোগামুখ শাখাৰ মোবাইল নাম্বাৰটো আপোনালোকক জনাই দিছোঁ, মই এতিয়া জনাই দিছোঁ আপোনালোকক। এইকেইটা আপোনালোকে কালেক্ট মানে 56 হৈছে আমাৰ টোটেল শাখা, গোগামুখৰ নাম্বাৰটো লিখা হোৱা নাই কাৰণে ক'ব পৰা নাই। গোগামুখৰ নাম্বাৰটো আছে আপোনালোকে নোট কৰি ল'ব, 7896 7896 7 44 7 68, আপোনালোকে গোগামুখবাসীয়ে কণ্টেক্ট কৰি ল'ব পাৰিব। আছে ৰ'ব, মই আকৌ এবাৰ কৈ দিছোঁ কোনটো নামটো কি আছে, মই লিখিব দিছিলোঁ ন তোমাক। গতিকে গোগামুখ ব্ৰাঞ্চৰ মোবাইল নাম্বাৰটো আপোনালোকে লাগিলে আমাৰ পৰা কণ্টেক্ট কৰি ল'ব, নাম্বাৰটো আকৌ এবাৰ কৈছোঁ, 7896 7 44 7 68, গতিকে এই নাম্বাৰটো ল'ব। বোকাজান কাৰ্বি আলঙৰ ফোন নাম্বাৰটো আছে 7 7 6 7 হয়, 7896 7 44 7 6 7, গতিকে এইটো গোগামুখৰ নাম্বাৰ, আৰু তেখেতসকলৰ নাম্বাৰটো লৈ ল'ব পাৰিব। আৰু যদি ইয়াত ল'বলৈ অসুবিধা হৈছে, মোবাইল নাম্বাৰটো ভালদৰে চিনি পোৱা নাই, যদি আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব, আমি আপোনালোকক এই নাম্বাৰবিলাক কৈ দিম। বোকাজানৰ নাম্বাৰ বিচাৰিছে লভ হাজৰিকাই, কাৰ্বি আলং বোকাজানৰ 8812064372, এই লিষ্টখন আমাৰ লগত আছে, আপোনালোকে যিটো শাখাৰ লগত যোগাযোগ কৰিব বিচাৰে সেই নাম্বাৰটো আমাৰ বিচাৰিব, কল কৰিব, আমাৰ হোৱাটছএপত মেছেজ কৰিব, লগে লগে সেই শাখাৰ নাম্বাৰটো আপোনালোকক দিয়া হ'ব। এনেদৰে আপোনালোকে ভালদৰে চিনি নাপাব পাৰে, গতিকে আৰু আপোনালোকে আমাৰ কালেকশ্যন ল'ব হ'লে এনেদৰে যোগাযোগ কৰিব। গতিকে অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকে সকলোৱে সহযোগ কৰাৰ বাবে। আজিৰ সন্ধিয়া লাইভটো আপোনালোকৰ কাৰণে সম্পূৰ্ণ হ'ল, 1 ঘণ্টা 1.5 ঘণ্টাই হৈ গ'ল, ধন্যবাদ জনাই ইয়াতে সমাপ্ত কৰিছোঁ।